অপশন আছে, সেইটো ক্লিক কৰি দিলেই হ'ব। ঠিক আছে, তেতিয়াহ'লে মই সময় অপচয় নকৰি পেলাই মোৰ যিটো বক্তৃতা সেইটো আৰম্ভ কৰিছোঁ। যিহেতু ছাৰে ক'লে আজি মোৰ বক্তৃতাৰ বিষয়টো সকলোৰে জ্ঞাত, এইটো মই যোগাযোগ কলাৰ কেইটামান গুৰুত্বপূৰ্ণ দিশৰ ওপৰত মোৰ যিখিনি চৰ্চা বা যিখিনি কথা ক'বলগীয়া বুলি মই ভাবোঁ সেইখিনি কথা মই শ্বেয়াৰ কৰিব খোজোঁ এই মঞ্চৰ যোগেদি। আৰু সকলোলৈকে পুনৰবাৰ ধন্যবাদ আৰু নমস্কাৰ। চ' মোৰ আজি বক্তৃতাটো মই কথাখিনি জুপিয়াই কোৱাৰ স্বাৰ্থত কেইটামান ভাগ কৰি লৈছোঁ, আৰু যিহেতু মোৰ ওচৰত সময় 1 ঘণ্টা আছে সেইকাৰণে অলপ ছিষ্টেমেটিকলি কথাখিনি ক'বলৈ বিচাৰিছোঁ। পোনপ্ৰথমে মই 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 চেষ্টা কৰিম কথাখিনি খুব ভালকৈ অসমীয়াতে কোৱাৰ। 1 নম্বৰতে মই ডিছকাছ কৰিব খোজোঁ যিখিনি মানে প্ৰি ৰিকুইজিট অফ কমিউনিকেশ্যন, যোগাযোগ কলাৰ কাৰণে কিখিনি বস্তু দৰকাৰ, কিখিনি হ'লে যোগাযোগ কলাটো হয়, মানে কেনেকৈ হ'ব পাৰে ইত্যাদি। তাৰপাছত এই কথাখিনি কওঁতে বা এই কথাখিনি আলোচনা কৰাৰ পাছত মোৰ যিখিনি এক্সপেক্টেড আউটকাম, এই কথাখিনিৰ পৰা মই কি শিকাব বিচাৰিছোঁ বা কি শিকা শিকাটো হ'ব বুলি মই ভাবোঁ তাৰ কেইটামান দিশ। তাৰপাছত যোগাযোগ কলাৰ যিখিনি এলিমেণ্টছ, যিখিনি মানে উপাদান, সেইখিনিৰ বিষয়ে খুব চমুকৈ আলোচনা কৰিম। আৰু তাৰপাছত যিটো মানে মোৰ মূল বিষয়, যোগাযোগ কলাৰ কেইটামান গুৰুত্বপূৰ্ণ দিশ, সেইখিনিৰ ওপৰত অলপ বিস্তৃতভাৱে আমি আলোচনা কৰিম। তাৰপাছত কমিউনিকেশ্যন আৰু কমিউনিকেশ্যনটো কেনেকৈ প্ৰভাৱশালী বা ইফেক্টিভলি আমি কৰিব পাৰোঁ তাৰ ওপৰত অলপ আলোচনা কৰিম। তাৰপিছত এই যোগাযোগ কৰাৰ সময়ত বা কমিউনিকেশ্যন কৰি থাকোঁতে বা কমিউনিকেশ্যন কৰিবলগীয়া অৱস্থাত যিখিনি আমাৰ মানে বেৰিয়াৰ আহে, যিখিনি মানে বাধা আহে, সেইখিনি কথাৰ ওপৰতো দুআষাৰ ক'ম। তাৰপাছত আমাৰ যিখিনি অৱস্থা, কোনখিনিয়ে আমাৰ মানে যোগাযোগ কৰাত অলপ অসুবিধাৰ সৃষ্টি কৰে বা কোনখিনি নহ'লে আমি ভালদৰে যোগাযোগ কৰিব পাৰিম ইত্যাদিৰ ওপৰত। আৰু কিছুমান মই এখন PPT বনাইছোঁ, মই এখন শ্বেয়াৰ কৰিম মোৰ এই কথাখিনি শেষ হোৱাৰ পাছত। তাৰপিছত আমি আৰু এটা গুৰুত্বপূৰ্ণ কথাৰ বিষয়ে আলোচনা কৰিব লাগিব, সেইটো হ'ল প্ৰফাইলিং, যিটো আমাৰ ব্যক্তিৰ মানে ব্যক্তিসত্তা বা প্ৰফাইলিং, সেইটোৰ ওপৰত কথাখিনি ক'ম। আৰু শেষত যদি সময় থাকে তেতিয়াহ'লে যিখিনি ভালনাৰেবিলিটি অফ ৱমেন, মানে যিখিনি মানে মহিলাসকলৰ যিটো এটা অসুৰক্ষিত সামাজিক স্থান, সেইটোৰ পৰা কমিউনিকেশ্যনটো যোগাযোগত কিখিনি বেৰিয়াৰ আহে বা সেইখিনি আমি কেনেকৈ অভাৰকাম কৰিম বা সফল হ'ম, সেইখিনি কথাৰ ওপৰত যদি সময় থাকে তেতিয়াহ'লে মই কথাখিনি ডিছকাছ কৰিম। তেতিয়াহ'লে সকলোৱে শুনি আছে, জাষ্ট এবাৰ হাতটো উঠাই দিলে হ'ল, ৰেইজ ইয়ৰ হেণ্ডছ ওৱান্স। অ'কে অ'কে, ধন্যবাদ। মই অনুমতি লৈছোঁ মোৰ স্ক্ৰীণখন শ্বেয়াৰ কৰিবৰ কাৰণে। অকণমান সময় লাগিব শ্বেয়াৰ কৰাৰ সময়ত। মই মই অৰুণাচলত থাকোঁ, ইয়াত এখন সৰু চহৰৰ এটা এটা কোণত থাকোঁ। ত' ইয়াত ইলেক্ট্ৰিচিটিটো মানে খুব সঘনে অহা যোৱা কৰে, এনেকুৱা ক্ষেত্ৰত মই মোৰ ভিডিঅ'টো বন্ধ কৰিব লাগিব। মোৰ স্ক্ৰীণখন সকলোৱে দেখা পাইছে এতিয়া? আপোনালোকৰ ডিভাইচবোৰত মোৰ স্ক্ৰীণখন আহিছে? আহিছে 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 ছাৰ, অ'কে আহিছে ছাৰ। অ'কে, ধন্যবাদ। তো মোৰ প্ৰথম শ্লাইডটো ওলাইছে? ওলাইছে ছাৰ। অ'কে, ধন্যবাদ। চ' এই বিষয়টো যিটো কমিউনিকেশ্যন, মোৰ শ্লাইডখিনি ইংৰাজীত আছে বাৰু, যদিও কথাখিনি মই অসমীয়াতে ক'ম। যিহেতু শ্লাইডখনত চালে এটা কথা লক্ষ্য কৰিব যে মই মোৰ যিটো দিশ দিব বিচাৰিছোঁ আজি আজি কথাখিনিৰ, সেইটো ফাৰ্ষ্ট হ'ব কমিউনিকেশ্যনটো, যোগাযোগটো কেনেকৈ এটা ইম্পৰ্টেণ্ট লাইফ স্কিল হয়, যিবোৰ কৌশল আমাৰ আছে, মানে আমি যিখিনি আমাৰ যিখিনি কৌশল আছে সেই কৌশলখিনি মানে এটা লাইফ স্কিল হিচাপে কথাখিনি ক'ব বিচাৰিছোঁ। মানে কমিউনিকেশ্যনটো কেনেকৈ আমাৰ এটা লাইফ স্কিল হ'ব পাৰে। লাইফ স্কিল বুলি কওঁতে মানে যেনেকৈ বাকীবোৰ কৌশল আমাৰ আছে, কোনোবাই ভাল গান গাব পাৰে, কোনোবাই মানে নৃত্য কৰিব পাৰে, কোনোবাই খুব ভাল লিখা মেলা কৰে বা ইত্যাদি ধৰণৰ যিখিনি কথা। চ' আজি সেই যোগাযোগৰ যিটো কথা, যিখিনি যোগাযোগৰ দৰকাৰ, সেই বস্তুটো মই এটা পাৰ্চপেক্টিভ দিছোঁ। পাৰ্চপেক্টিভটো হ'ল এইটো কেনেকৈ এটা খুব অত্যন্ত গুৰুত্বপূৰ্ণ লাইফ স্কিল, কেনেকৈ এইটো এটা লাইফ স্কিল হয়, সেইখিনি কথাৰ ওপৰত ক'ব বিচাৰিছোঁ। প্ৰথমতে মই যদি দ্বিতীয় শ্লাইডখনলৈ যাওঁ,
ইয়াত এটা কথা আছে যে প্ৰি ৰিকুইজিট অফ কমিউনিকেশ্যন, যোগাযোগটো হ'বৰ ক্ষেত্ৰত এই কথাখিনি মই খুব 10-15 মিনিটত শেষ কৰিম, তাৰপিছত আমাৰ যিখিনি মানে মূল বিষয় তালে মই আহিম। প্ৰি ৰিকুইজিট অফ কমিউনিকেশ্যন বুলি ক'লে আমাক এজন চেণ্ডাৰ লাগে, তাৰ ভাৱবোৰ লাগে, আৰু ৰিচিভাৰ লাগে, মানে যি কথাখিনি শুনিব। তো চেণ্ডাৰজনে কথাখিনি বা ইনফৰ্মেশ্যনখিনি দিয়ে, সেইটো ট্ৰান্সমিট হৈ পেলাই সেইখিনি বিবেচনা কৰাৰ পিছত আমি তাত এটা ফিডবেক দিওঁ। এইটো এটা মানে এইখিনি কথা নহ'লে, এজন চেণ্ডাৰ বা ৰিচিভাৰ নহ'লে কথাখিনি খুব ভালদৰে নোলায়। নেক্সট, মোৰ যিখিনি এক্সপেক্টেড আউটকাম, মই এই বক্তৃতাটোৰ যোগেদি কিখিনি কথা এচিভ কৰিব খোজোঁ বা আপোনালোকক কিখিনি কথা অৱগত কৰিব খোজোঁ, ইয়াত মই তিনিভাগ কৰি লৈছোঁ। প্ৰথমতে আমি চাম টু আণ্ডাৰষ্টেণ্ড ষ্টাইলছ অফ কমিউনিকেশ্যন এণ্ড দেয়াৰ ইম্পেক্ট। আমি যোগাযোগৰ যিখিনি ধৰণ আছে সেই ধৰণবোৰৰ বিষয়ে অকণমান সৰুকৈ এটা আলোচনা কৰিম। তাৰপিছত ইয়াৰ যিটো প্ৰভাৱ, ষ্টাইল আৰু তাৰ ইম্পেক্টটো যোগাযোগৰ, ইনক্লুডিং ওৱানছ অ'ন পাৰ্চনেল ষ্টাইল অফ কমিউনিকেশ্যন। আমাৰ সকলোৱে কথাখিনি কোৱাৰ বা যোগাযোগ কৰাৰ নিজৰ এটা স্বকীয় ধৰণ থাকে। সেইখিনি কথাৰ ওপৰত, সেইখিনি কথা বুজি উঠাটো মই বিচাৰিছোঁ এই বক্তৃতাৰ যোগেদি। তাৰপিছত আমি কেনেকৈ টু কমিউনিকেট কনফিডেণ্টলি উইদাউট এগ্ৰেশ্যন, কমিউনিকেট কৰোঁতে আমি খুব বেছি মানে আক্ৰমণাত্মক নহৈ, খুব বেছি মানে এগ্ৰেছিভ নোহোৱাকৈ আমি খুব আত্মবিশ্বাসেৰে কথাখিনি কেনেকৈ ক'ব পাৰিম, কেনেকৈ কমিউনিকেট কৰা হয়, আৰু আমি কমিউনিকেট কৰাৰ আগত কিছুমান কথা প্লেন কৰিব পাৰোঁ নেকি, মানে আমি ঠিক ঠাক কৰি ল'ব পাৰোঁ নেকি যে এইজন মানুহৰ ওচৰত গ'লে আমি এইখিনি কথা ক'ম বা এইজন মানুহৰ ওচৰত গ'লে এইখিনি কথা কোৱাটো উচিত অনুচিত, সেইখিনিৰ বিষয়ে আলোচনা কৰিম। চ' এইখিনি কথা মোৰ এটা এক্সপেক্টেড আউটকাম, মই যিখিনি হোৱাটো বিচাৰিছোঁ। তাৰপাছত ইয়াতে যিখন আপোনালোকে ছবি দেখিছে তাত এটা ইংৰাজী লাইন আছে, আৰু আজি কথাখিনি কমিউনিকেশ্যনটো যিহেতু এটা দুই ধৰণৰ প্ৰচেছ, অকল মই কথাখিনি কৈ থাকিম, আপোনালোকে কথাখিনি শুনিব বা শুনি পেলাইও যদি মোক ৰেছপঞ্চটো দিব নোৱাৰে তেতিয়াহ'লে কথাটো কমিউনিকেশ্যনটো নহয়। চ' ফাৰ্ষ্ট, এই যিখন শ্লাইড আপোনালোকৰ সন্মুখত আছে, হয়তো সকলোৱে দেখি আছে, মই মোক নিজকে দেখা নাই, মই সেইকাৰণে ধৰিব পৰা নাই কথাটো। চ' এই শ্লাইডখনৰ পৰা, এইটো এটা এক্টিভিটি, মোৰ বক্তৃতাটো যোৱাৰ মানে আগবঢ়াৰ এটা এক্টিভিটি, এই এক্টিভিটিটো মই আপোনালোকক পাৰ্টিচিপেট কৰিব বিচাৰিছোঁ, মানে আপোনালোকে ইয়াত খুব যিমান পাৰে সিমান পাৰ্টিচিপেট কৰক। এই শ্লাইডখন চাই পেলাই খুব সোনকালে, মানে 1 মিনিটৰ ভিতৰত বা মানে 50-60 ছেকেণ্ডৰ ভিতৰত আপোনালোকে এই শ্লাইডখনত থকা, এই চেণ্টেন্সটোত থকা কেইটা এফ দেখিছে বাৰু, এফ লেটাৰটো শ্লাইডখন দেখি আছে নিশ্চয়। পাঁচটা আৰু বেলেগ কোনোবাই ক'বনে? আৰু কিছুমানে তিনিটা দেখিছে, আৰু উত্তৰ পাঁচটা যিখিনি উত্তৰটো মানে খুব স্পণ্টেনিয়াছলি তিনি আছিলে, তেখেতসকলক মই আকৌ এবাৰ খুব মানে এটেনশ্যন দি পেলাই, অলপ মনোযোগ দি পেলাই চাই পেলাই আকৌ ক'ব খুজিছো। দেখাব, যিখিনিয়ে তিনি বিচাৰি পাইছিলে তেখেতলোকৰ সংখ্যা বাঢ়িছেনে, তেখেতলোকে আৰু বিচাৰি পাইছেনে? ছটা পাইছে, আৰু যিখিনিয়ে পাঁচ বুলি কৈছিলে তেখেতসকলৰ ছয় হৈছেনে? মই অকণমান সময়ৰ কাৰণে এই শ্লাইডখন আপোনালোকে আপোনালোকৰ ডিভাইচত স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে বা ফটো তুলি ল'বও পাৰে, মই অকণমান সময়ৰ কাৰণে এইটো ষ্টপ কৰিছোঁ শ্বেয়াৰিংটো। অ'কে, কামিং আউট। নাও, যিখিনিয়ে তিনি দেখিছিলে, যিখিনিয়ে মানে 3 নম্বৰ সংখ্যাটো দেখিছিলে, সেইটো আচলতে এটা ভুল উত্তৰ, আৰু যিখিনিয়ে 5 দেখিছিলে সেইটোও এটা ভুল উত্তৰ, ইয়াৰ সঠিক উত্তৰটো হ'ল 6টা, তাত এফৰ সংখ্যাটো 6টা আছে। আপোনালোকে, মই আকৌ এবাৰ আৰু এখন ইয়ালৈ নাযাওঁ, তো আপোনালোকে এতিয়া এই কথাটো কি কাৰণে হ'ল, শ্লাইডখনটো একেখনেই আছিলে বা মানে ইয়াতে থকা যে মইতো দেখিছোঁ মানে 102 গৰাকী পাৰ্টিচিপেণ্টছ আছে বা যিখিনিয়ে পাৰ্টিচিপেট কৰিলে
সংখ্যাটো ডিফাৰটো কি কাৰণে হ'ল, মানে সকলোৰে সংখ্যাটো বেলেগ বেলেগ কিয় হ'ল? যদি ছয়ো কৈছে বহুতে, এইটোৰ মানে যদি আমি কাৰণটো বিচাৰি যাওঁ কিহৰ কাৰণে এনেকুৱা হ'ল বুলি আমি ভাবিছোঁ, শুদ্ধ উত্তৰটো ছয়। আজি ক্লাছটো খুব মানে পাৰ্টিচিপেটৰী হ'লে ভাল লাগিব, যিহেতু এটা কমিউনিকেশ্যনৰ ক্লাছ, মই একাধাৰে মোৰ এফালৰ পৰা কথাখিনি কৈ থাকিলে পাৰ্টিচিপেশ্যন নহ'লে মূল উদ্দেশ্যটো সফল নহ'ব। চ' মই মই সেইসকলক মানে পাৰ্টিচিপেট কৰিব কৈছোঁ। কওক ছাৰ, যদি মানে ফ্লাইটখন খুব লৰালৰিকৈ চোৱা হ'ল কিজানি, সেইকাৰণে মানে তিনি দেখা গ'ল, সেইটো হ'ব পাৰে নেকি? এইটো মই পোনপটীয়াকৈ মনোযোগৰ অভাৱ বুলি নকওঁ, কিন্তু সেই শ্লাইডখনৰ লগত এটা আমাৰ কমিউনিকেশ্যন বেৰিয়াৰ আহিল, মানে এটা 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 বাধা আহি গ'ল। কিছুমানৰ মতে ছয়, কিছুমানৰ পাঁচ, কিছুমানৰ তিনি। চ' কমিউনিকেশ্যন গোটেই প্ৰক্ৰিয়াটো এনেধৰণৰ, আমি যিটো সময়ত যিটো কাম নকৰিম তেতিয়াহ'লে আমাৰ আমাৰ যোগাযোগৰ যিখিনি গুৰুত্বপূৰ্ণ কথা, যোগাযোগ হ'বৰ কাৰণে যিখিনি কথা আমি জনা উচিত, সেইখিনি সেইখিনি কোনোবাই স্ক্ৰীণখন প্লিজ শ্বেয়াৰ নকৰিব, মই মোৰ অসুবিধা হ'ব। অ'কে, থেংক ইউ। নাও, চ' কমিউনিকেশ্যনতো কিছুমান এলিমেণ্ট আছে, কিছুমান উপাদান আছে যিখিনিক আমি মানে এৰাই চলিব নোৱাৰোঁ। মনোযোগৰো এটা কথা আছে, বা শ্লাইডখন অকণমান সময়ৰ কাৰণে থাকিলে তাৰপিছত আঁতৰাই দিলোঁ মই, কিন্তু সেই একেটা সময়ৰ ভিতৰতে কিছুমানৰ আনচাৰ ছয় আছিল আৰু কিছুমানৰ আনচাৰ পাঁচ আছিল। চ' এই কমিউনিকেশ্যন প্ৰচেছটোতো আমি ইয়াৰ যিখিনি গুৰুত্বপূৰ্ণ দিশ বা ইয়াৰ যিখিনি গুৰুত্বপূৰ্ণ উপাদান, সেইখিনি কথা যদি আমি দুই এটাকো নুই কৰি দিওঁ, দুই এটাকো যদি আমি মানে খুব ইম্পৰ্টেণ্ট বুলি নাভাবোঁ, তেতিয়াহ'লে কমিউনিকেশ্যন প্ৰচেছটোত এটা বেৰিয়াৰ সৃষ্টি হয়। এইটো এটা ফান গেম আছিলে, টু জাষ্ট ড্ৰ দ্য এটেনশ্যন, এনেকুৱা এক্টিভিটি আৰু কৰি থাকিম। মোৰ পাৰ্টিচিপেট যিখিনিয়ে কৰিছে তেখেতসকলক মই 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 ধন্যবাদ দিছোঁ। নেক্সট, গয়িং টু মানে টু দ্য এলিমেণ্টছ, এতিয়া আমি এলিমেণ্টছখিনিলৈ যাম। এতিয়ালৈকে মই যিখিনি কথা কৈ আছো, কথাখিনি অসুবিধা হৈছে নেকি বুজি পোৱাত, বা মোৰ কথাখিনি ঠিকে গৈ আছেনে, ধৰিব পাৰিছেনে মোৰ মাতটো ঠিকে থাকে গৈ আছেতো? পাৰিছো ছাৰ, অ'কে, ধন্যবাদ। চ' মই আকৌ এবাৰ মোৰ শ্লাইডখন শ্বেয়াৰ কৰিম। সেই শ্লাইডখন শ্বেয়াৰ কৰোঁতে এইবাৰ আমি এলিমেণ্টছবোৰ চাম, উপাদানবোৰ চাম, তাৰ পাছতে আমাৰ মূল যিখিনি গুৰুত্বপূৰ্ণ দিশ সেইখিনি কথাৰ ওপৰত আলোচনা কৰিম। এতিয়া যদি মই মোৰ শ্লাইডখন আকৌ এবাৰ This will lead to take over from Mazuni Sakya as the main presenter. Okay. মাজনি, তুমি স্ক্ৰীণখন শ্বেয়াৰ কৰিছা? মাজনি শুনি আছানে বাৰু? অসুবিধা হৈছে? বাইদেউ মোৰ এতিয়া পাৰিছোঁ, এতিয়া হ'ব মোৰ পৰা। ঠিক আছে, থেংক ইউ। অ'কে, চ' এতিয়া যিটো শ্বেয়াৰ কৰি আছো, আকৌ আমি আমাৰ শ্লাইডখনলৈ যাওঁ। এতিয়া আপুনি আপোনালোকে দেখিছে নহয় শ্লাইডখন, আগৰ যিখন, ফিনিছ ফ্লাইছ আৰ দ্য ৰিজাল্ট অফ ইয়াৰ্ছ অফ চাইণ্টিফিক ষ্টাডি কম্বাইন উইথ দ্য এক্সপিৰিয়েঞ্চ অফ মেনি ইয়াৰ্ছ। তাৰ পাছৰখন শ্লাইডলৈ যদি যাওঁ, 1, 2, 3, 4, এইটো বেচিকেলি আমাৰ কমিউনিকেশ্যনৰ তিনি ধৰণৰ উপাদান আছে। যেনেকে এক নম্বৰটো হ'ল ভাৰ্বেল, ইয়াত ইয়াত শতাংশবোৰ দিয়া আছে, এইখিনি কথা আমি সঘনাই গুৰুত্ব নিদিওঁ, বা এইখিনি কথা গুৰুত্ব দিয়াটো খুব দৰকাৰ। ভাৰ্বেল, তাত মই মই এক্সপ্লেইনো কৰি থৈছোঁ ভাৰ্বেলত কিখিনি কথা আহিব, মানে যিখিনি শব্দ আমি ইউজ কৰোঁ আমাৰ ছাবজেক্ট মেটাৰটোৰ, আমাৰ কণ্টেণ্টটো, বা আমাৰ যিখিনি গঠন, বা লিখাই হওক বা কওঁতেই হওক, সেই কথাখিনিয়ে, সেই শব্দখিনিয়ে আমাৰ গোটেই যোগাযোগ প্ৰক্ৰিয়াটোত একচুৱেলি 7% প্ৰভাৱিত কৰিব পাৰে। আমি যদি ভাবি আছোঁ, এইখিনি আটাইখিনি ইম্পৰ্টেণ্ট হয়, যদি আমি ভাবি আছোঁ যে মানে মই সঠিক ৱৰ্ড ব্যৱহাৰ কৰিছোঁ, বা সঠিক সঠিক মেটাৰত কথা কৈ আছোঁ, বা মোৰ কণ্টেণ্টটো, যিটো বিষয়বস্তু, সেইটো ঠিক আছে, বা ষ্ট্ৰাকচাৰটো মোৰ ঠিক আছে, বাট এইটোৱে অকল 7% বা 7% প্ৰভাৱিত কৰিব পাৰে। তাৰ পাছৰ যিখিনি দুটা কথা, যে ভোকেল আৰু ভিজুৱেল, ভোকেলত যিখিনি কথা আহে, যিটো 38% আছে, তাত আমাৰ ভইচ, আমাৰ যিটো মানে আমাৰ মাতটো, বা যিটো আমি যিটো কনভিকশ্যনেৰে আমি কথাটো ক'ম, কনভিকশ্যন মানে মই এইটো বুজাব খুজিছোঁ, মানে যিটো মানে ট্ৰাষ্টফুলনেছ, এটা বিশ্বাসেৰে তোমাক বা আপোনালোকে কথাটো কওঁতে কোনোবাই সেইটো গ্ৰহণযোগ্যতাটো কিমান, বা তেনেকুৱা ধৰণৰ এটা কথা কনভিকশ্যন, আৰু কথাটো কওঁতে আমাৰ উৎসাহটো কিমান, এনথুজিয়াজম, বা সেই ভইচটো, যিটো শব্দৰ স্বৰটো, সেই স্বৰটোৰ মডুলেশ্যনটো হৈছে নাই, কোনটো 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 শব্দ এটা বাক্যৰ আমি খুব অকণমান ডাঙৰকৈ ক'বলগীয়া হৈছে, কোনটো শব্দ আমি অকণমান সৰুকৈ ক'বলগীয়া হৈছে, সেইবোৰ হৈছে নাই। চ' এই ভোকেলটোৱে, যিটো ভোকেল, যিটো 38%, যিটো আমাৰ ট'ন, কথা কোৱাৰ যিটো মানে
শব্দৰ উচ্চাৰণ বা যিটো ভইচ কনভিকশ্যন আৰু এনথুজিয়াজম, এইটো এটা বহুত ডাঙৰ ইম্পেক্ট আছে কমিউনিকেশ্যন প্ৰচেছটোত। শেষৰ ফালে যদি চাওঁ যিটো আমাৰ ভিজুৱেল, যিটো ভিজুৱেল এইটো 55%। ভিজুৱেল কথাখিনিত কি হয়, যিটো আমি দেখোঁ বা যিটো দেখা যায় সাধাৰণতে, যিটো আমাৰ বডি লেংগুৱেজ, যিটো শাৰীৰিক ভাষা, আমাৰ যিটো পশ্চাৰ, কথা কোৱাৰ সময়ত আমি কেনেকে কথাটো কৈছোঁ বা আমি জেষ্টাৰবোৰ কেনেকে ইউজ কৰিছোঁ বা আই টু আই কণ্টেক্ট হৈছে নে নাই, আমি চকুত চকুত হৈ কথা ক'ব পাৰিছোঁ নে নাই যাক আমি কথাটো কৈছোঁ, আৰু আপোনালোকৰ এক্সপ্ৰেশ্যনটো কেনেকুৱা, এইখিনি কথাই কমিউনিকেশ্যনৰ যিটো কৰ, যিটো যিটো মানে মূল বস্তু, সেইটো বস্তুক যদি আমি ভাগ কৰি পেলাওঁ, এই কথাবোৰত আমি এনেধৰণে গুৰুত্ব দিয়া উচিত। কেনেধৰণে গুৰুত্ব দিয়া উচিত মোৰ নেক্সট শ্লাইডৰ পৰা কথাখিনি বুজাবলৈ আকৌ চেষ্টা কৰিম। মই আকৌ এবাৰ কৈ দিছোঁ যে প্ৰথমটো হৈ গ'ল আমাৰ ভাৰ্বেল। ভাৰ্বেলত যিখিনি আমি মুখেৰে কওঁ, যিখিনি শব্দ, মেটাৰ, কণ্টেণ্ট আৰু ষ্ট্ৰাকচাৰ, তাৰপিছত যিটো আমাৰ ভ'কেল, আমাৰ কথা কোৱাৰ যিটো স্বৰ, কনভিকশ্যন, এনথুজিয়াজম, মডুলেশ্যন, এইখিনি কথা থাকে। আৰু শেষৰ ফালে যিটো আমাৰ বডি লেংগুৱেজ, সেই বডি লেংগুৱেজটোত আহে তোমাৰ আপুনি কেনেকৈ ৰখি আছে মানুহজনৰ আগত কথাটো ক'বৰ সময়ত, বা চকুৰে চকুৰ কণ্টেক্ট হৈছে নে নাই, আপোনাৰ এক্সপ্ৰেশ্যনটো কেনেকুৱা, ইন্ট্ৰোভাৰ্ট নে এক্সট্ৰোভাৰ্ট, সেইখিনি কথাৰ ওপৰত গুৰুত্ব দিয়া হয়। নাও এতিয়া মোৰ এই এই শ্লাইডখনত কাৰোবাৰ কিবা সুধিবলগীয়া থাকিলে মোৰ বক্তৃতাটো শেষ কৰাৰ পাছত মোক সুধিব পাৰিব। যিটো মূল বিষয় আজি মোক যিটোৰ ওপৰত ক'বলৈ কৈছে যে কমিউনিকেশ্যন কি, কমিউনিকেশ্যন বা যোগাযোগটো আমি খুব ভালকে কৰিব পাৰিলে আমি আমাৰ কিখিনি কথাত আমি সফল হ'ব পাৰোঁ। চ' এই যিকেইটা পইণ্ট, যিকেইটা 5টা পইণ্ট আপোনালোকৰ সন্মুখত আছে, সেই কথাখিনি আমি অকণমান ডিটেইলকে আলোচনা কৰিম। পোনপ্ৰথমে আছে কমিউনিকেশ্যন স্কিলছ আৰ দ্য প্ৰেজেণ্টেশ্যন অফ ইয়ৰ কেৰেক্টাৰ। এই কথাটো যদি আমি কওঁ, কমিউনিকেশ্যন স্কিল, আপুনি কথাখিনি কেনেকে কৈছে, সেইটো আচলতে আপোনাৰ এটা চৰিত্ৰৰ বহিঃপ্ৰকাশ। দেন কমিউনিকেশ্যনটোৱে যিখিনি সৃষ্টি বা যিখিনি আপোনাৰ মানে বন্ধুবৰ্গ আছে, মা দেউতা আছে, ছাৰ বাইদেউসকল আছে, বা কোনোবা অফিচিয়েলছৰ ওচৰত আমি কথা কৈছোঁ, সেই যিটো সম্পৰ্কটো, সেই সম্পৰ্কটো গঢ়েও আৰু সেই সম্পৰ্কটো এটা শক্তিশালী মানে অৱস্থালৈ আনিবৰ কাৰণে কমিউনিকেশ্যনটো খুবেই ইম্পৰ্টেণ্ট। খুব ভালকে কমিউনিকেশ্যন কৰাটো খুবেই দৰকাৰ। তাৰপিছত যিটো যিটো একেবাৰে ডাইৰেক্টলি ৰিলেটেড ফৰ কেৰিয়াৰ ডেভেলপমেণ্ট, এই কথাটোৰ কাৰণে মই আকৌ এবাৰ এইটো চফ্ট শ্বেয়াৰিং কৰিছোঁ, দেন আই কেন চি মাইছেল্ফ এণ্ড টেল এবাউট দ্য আদাৰ্ছ। অ'কে, যিটো কেৰিয়াৰ ডেভেলপমেণ্টৰ কথা কৈছোঁ, যিহেতু সকলো ইয়াত সাহিত্যৰ ছাত্ৰ ছাত্ৰী বা সমল ব্যক্তিসকলেই আছে, আমি কথাটো বুজাত সহায় হ'ব কেনেকৈ, যেতিয়া আমি এখন উপন্যাস পঢ়োঁ বা এখন নাটক পঢ়োঁ বা কৰোঁ বা আমি এটা কবিতা পঢ়ো, এটা শ্ৰেণীকোঠাত ধৰি লওঁ 30 জন ছাত্ৰ ছাত্ৰী আছে, সকলোৰ কাৰণে সেই কবিতাটোৰ বা সেই নাটকখনৰ বা সেই পাঠ্যপুথিখনৰ বা উপন্যাসখনৰ কাহিনীটোতো একেই, কোনেও কাহিনীটোতো বেলেগ ধৰণে নুবুজে, সকলোৱে কাহিনীটো বুজি পায়। মানে চামাৰিটো যদি আমি ইণ্টাৰনেটতো চাওঁ বা নিজে কিতাপখন, মূল কিতাপখন পঢ়ি পেলাই আমাৰ ধাৰণা এটাও হয়, আমাৰ সকলোৰে কাৰণে যিটো কাহিনীৰ মূল বস্তু সেইটো একে থাকে, আৰু বহুতখিনি উপাদান আছে, কিন্তু আমি যেতিয়া তাৰ পৰীক্ষাত সেইখিনি তাৰ উত্তৰবোৰ লিখিবলৈ চেষ্টা কৰোঁ, যেতিয়া কথাবোৰ লিখোঁ, কিছুমানৰ মাৰ্কছ সেই একেখন পাঠ্যপুথিৰে কম আহে বা কিছুমানৰ বেছি আহে। এই কথাটোতো কমিউনিকেশ্যনৰ এটা খুব ইম্পৰ্টেণ্ট ফেক্টৰ আছে, বিশেষকৈ আমি লিটাৰেচাৰৰ ষ্টুডেণ্টখিনিয়ে এই কথাটো গুৰুত্ব দিয়াটো খুবেই দৰকাৰ। এটা কাহিনী পঢ়াৰ পাছত সেই কাহিনীটোৰ ওপৰত সোধা প্ৰশ্নখিনি উত্তৰ কৰিবলৈ যাওঁতে, যেতিয়া আমি উত্তৰখিনি লিখোঁ বা উত্তৰখিনি ক'ৰবাত গৈ আমি কওঁ, ক'বলগীয়া হয়, তেতিয়া আপোনালোকে কথাখিনি কেনেকৈ প্ৰকাশ কৰিছে। যদি আপোনালোকৰ আগত, যেনেকৈ মই কালিদাসৰ কথা এটা ৰেফাৰেঞ্চ কৰিব খুজিছোঁ ইয়াত, যদি শুকান কাঠ এযোৰ কাঠ এডাল আপোনালোকৰ সন্মুখত দি থৈছে বা আছে, আৰু সেইটোক যদি আমি বৰ্ণনা কৰিব লাগে, সকলোৱে বেলেগ বেলেগ ধৰণে বৰ্ণনা কৰিব। কিছুমানে ক'ব, মানে কালিদাসৰ ৰেফাৰেঞ্চ এইটো, তেখেতে ক'ব যে মানে নিৰস তৰুবৰ বা তেনেকুৱা ধৰণৰ শব্দৰ চয়ন বা কথাখিনি, সেই প্ৰকাশৰ ওপৰত আমাৰ কেৰিয়াৰ ডেভেলপমেণ্টটো বা এটা বেছি নম্বৰ বা আৰু বেলেগ উপাদানো আছে আমি পাব পাৰোঁ এই কমিউনিকেশ্যনৰ যোগেদি, মানে ইন ৰিটেন কমিউনিকেশ্যন। চ' কমিউনিকেশ্যনৰ এটা গুৰুত্বপূৰ্ণ দিশ এইটো, প্ৰকাশভংগীটো, কেনেকৈ আপুনি লিখিব পাৰিছে, কথাখিনি কেনেকৈ উপস্থাপন কৰিব খুজিছে। তাৰপাছত তাৰ পাছৰ যিখিনি আছিলে পইণ্ট, যিখিনি তলত লিখা আছে, আকৌ এবাৰ মই শ্বেয়াৰ কৰিছোঁ কথাখিনি। নাও ইফ ইউ গো হিয়াৰ, অ'কে,
চ' তাৰ পাছত আছে এইটো এটা বিজনেছৰ কাৰণে যদি আপুনি ব্যৱসায় কৰি আছে বা লিডাৰশ্বিপ কোৱালিটিৰ কাৰণেও এইখিনি কথা খুব ইম্পৰ্টেণ্ট, কমিউনিকেশ্যনটো ইম্পৰ্টেণ্ট হয়, এইটো এটা গুৰুত্বপূৰ্ণ দিশ। এই কথাখিনি মোৰ পাছৰ শ্লাইডবোৰত খুব মানে অলপ বিস্তৃতভাৱে জনাবলৈ মই চেষ্টা কৰিম। তাৰপাছত সকলোৱে মোৰ শ্লাইডখন দেখি আছে নহয়? দেখিছো ছাৰ, অ'কে দেখিছো ছাৰ, নাও দেখিছো অ'কে ধন্যবাদ। এতিয়া যিখন আপোনালোকৰ সন্মুখত শ্লাইড আছে তাত এটা এটা লাইন আছে, সেই লাইনটো হ'ল কমিউনিকেশ্যন আৰু ইফেক্টিভ কমিউনিকেশ্যন। এতিয়া অসমীয়া ভাষাতে হওক বা যিকোনো ভাষাৰ আপোনাৰ যিখিনি আয়ত্ত, যিখিনি কথা আপুনি জানে, এটা যিটো মানে আমাৰ মাতৃভাষা, সেইখিনি কথাটো আমি কমিউনিকেট কৰিব পাৰোঁৱেই তেনেকে বুলি ভবাটো, আৰু কমিউনিকেশ্যন কৰোঁতে আমি সেই কথাখিনিকে কেনেকে ইফেক্টিভলি আমি ক'ব পাৰিম, প্ৰভাৱ পেলাব পৰাকে ক'ব পাৰিম, যে কথাটো যে আপুনি ক'লে বা যোগাযোগ যে আপুনি কৰিব খুজিছে বেলেগ এটা সম্পৰ্কত বা বেলেগ ধৰণে, সেইটো ইফেক্টিভ হোৱাটো খুব দৰকাৰ, সেইটো ইনফ্লুয়েঞ্চ কৰিব পৰাটো খুব দৰকাৰ। কথাখিনি কৈ আহিলোঁ, কথাখিনি কোৱা হ'ল বা লিখি থৈ আহিলোঁ, সেই কথাখিনিয়ে যদি আপুনি যাক উদ্দেশ্য কৰি কথাটো কৈছে তেখেতে যদি আপুনি দিব খোজা যিখিনি আপুনি যিখিনি কথা দিব খুজিছে বা যিখিনি কথা আপুনি কওঁতে তেওঁক বুজাব খুজিছে, তেখেতক বুজাব খুজিছে, সেইখিনি কথাই যদি আমি বুজাই বুজাব নোৱাৰোঁ বা এটা আমি যদি এটা ৰং মেছেজ দিওঁ, তেতিয়াহ'লে আমাৰ কমিউনিকেশ্যনটো ইফেক্টিভ নহয়। যে ইফেক্টিভ কমিউনিকেশ্যন টেক্স প্লেচ অনলি হোৱেন ৰিচিভাৰ ৰিচিভছ এণ্ড আণ্ডাৰষ্টেণ্ডছ দ্য মেছেজ sent by the sender in the manner in which the sender intended it to be understood. এই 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 লাইনটো এই বাক্যটো সাৰাংশটো এইটোৱে যে এজন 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 যিজনে কথাটো ক'ব, যিজন স্পীকাৰ, যিজন বক্তা, তেখেতে কথাটো কওঁতে তেখেতে এটা মেছেজ কমিউনিকেট কৰিব খুজিছে যিজনে কথাখিনি গ্ৰহণ কৰিব, আৰু সেই গ্ৰহণ কৰোঁতাজনে ৰিচিভাৰজনে কথাখিনি বুজি পায় যিটো ধৰণে বক্তাজনে কথাটো বুজাব বিচাৰিছে, সেই ধৰণে যদি কথাটো বুজি নাপায় তেতিয়াহ'লে আমি ইয়াক ইফেক্টিভ কমিউনিকেশ্যন বুলি ক'ব নোৱাৰিম। আৰু এই কমিউনিকেশ্যনটো ইফেক্টিভ কৰিবৰ কাৰণে আমি কি কিখিনি কথা কৰোঁ সেইখিনি কথা এতিয়া আমি আলোচনা কৰিম। নাও এইখিনি যিখিনি আমাৰ এতিয়া এতিয়া যিখন শ্লাইড আপোনালোকৰ ওচৰত আছে, এইখিনি হ'ল বেৰিয়াৰ, মানে এইখিনি কথাৰ কাৰণে এজন বক্তাই কথাখিনি তেখেতৰ ৰিচিভাৰক ক'ব ক'ব নোৱাৰা হয় বা ক'ব ক'লেও কথাখিনি ভালদৰে বুজি উঠাত অসুবিধা হয়। প্ৰথম কথাটো হ'ল লেংগুৱেজ বেৰিয়াৰ। যদি এজন মানুহে ইংৰাজী নাজানে বা চাইনিজ নাজানে, তেখেতৰ আগত আমি চাইনিজ ক'লে কথাটো সাৰ্থক হ'ব নহয়, খুব সাধাৰণ উদাহৰণ এটা দিছোঁ। তাৰপিছত সময়ৰ এটা কথা থাকে, ছিটুৱেশ্যনৰ এটা কথা থাকে, ডিষ্টাৰ্বেঞ্চেছ ইন দ্য এনভাইৰনমেণ্ট থাকে, এটা কোহাল পৰিৱেশত এতিয়া মই যিটো বক্তৃতা দি আছোঁ, যদি মোৰ ৰুমটোত বহুত কোহাল হৈ থাকিলেহেঁতেন মোৰ কথাখিনি আপোনালোকক ডেলিভাৰ্ড নহ'লহেঁতেন, বা ডিষ্টাৰ্বেঞ্চেছ ইন দ্য এনভাইৰনমেণ্টত যিহেতু এইটো ভাৰ্চুৱেল প্লেটফৰ্ম, ইয়াতে আমি কথাখিনি কওঁতে ইণ্টাৰনেটৰ অসুবিধা হ'ব পাৰে বা মোৰ যিটো লেপটপ আছে সেই লেপটপটো ক্ৰেছ হৈ যাব পাৰে, তেতিয়াও মানে আমি কথাখিনি ক'ব নোৱাৰিম। মোৰ যিখিনি যেনেকৈ ভাবিছোঁ মই কথাখিনি ক'ম, সেইবোৰক আমি ডিষ্টাৰ্বেঞ্চেছ ইন দ্য এনভাইৰনমেণ্টত লৈ লওঁ। আৰু তাৰ পাছত যিটো আছে ডিস্ক্ৰিমিনেশ্যন, ডিস্ক্ৰিমিনেশ্যনৰ কথাটো মই শেষৰ ফালে যিখিনি ভালনাৰেবিলিটি অফ ওমেন, মানে মহিলাসকলৰ যিটো সামাজিক অসুৰক্ষিত অৱস্থা পেট্ৰিয়াৰ্কেল ছ'চাইটিতে হওক বা মেট্ৰিয়াৰ্কেল ছ'চাইটিতে হওক, তাত অলপ বহলভাৱে আলোচনা কৰিম। নাও শেষৰ যিটো পইণ্ট আছে, সেই পইণ্টটো হ'ল ফিল্টাৰ্ছ ইন কমিউনিকেশ্যন ছাচ এজ এটিটিউড, এজাম্পশ্যন, প্ৰিকনচিভড নোশ্যনছ। প্ৰি কনচিভ নোশ্যনটো এনেকুৱা যে আমি কথাটো কোৱাৰ আগত, কথাটো ক'বলৈ যাওঁতে আমি আগতীয়াকৈ ভাবি লওঁ যে মানে এইখিনি কথা ক'লে এনেকুৱা হ'ব পাৰে বা এইখিনি কথা ক'লে এনেকুৱা নহ'বও পাৰে, সেইখিনি কথাও আমাৰ কমিউনিকেশ্যনত এটা বাধা হিচাপে আহি পৰে। চ' লেংগুৱেজ, টাইম, এতিয়া যদি মই ভাবিছোঁ যে কমিউনিকেশ্যনৰ গুৰুত্বপূৰ্ণ দিশবোৰ মই এঘণ্টাৰ ভিতৰত কথাখিনি ক'বলৈ যত্ন কৰিম, যদি মই টাইম মেনেজমেণ্টটো ভালকৈ কৰিব নোৱাৰোঁ, মোৰ যিখিনি কথা ভাবি থোৱা থাকিল সেইখিনি কথা আপোনালোকক সম্পূৰ্ণৰূপে কৰিব মই দিব নোৱাৰিম, সেইটো এটা টাইমটো এনেকুৱা ধৰণে এটা বেৰিয়াৰ হৈ আহে। ঠিক আছে, নাও গয়িং টু দ্য নেক্সট শ্লাইড। নাও এই এই কথাখিনি আপোনালোকে এই শ্লাইড যিখিনি দেখিছে, ছিটুৱেশ্যন ওৱান, ছিটুৱেশ্যন টু এণ্ড ছিটুৱেশ্যন থ্ৰী, এই কথাখিনি অলপ পাৰ্টিচিপেটৰী হ'ব, এই কথাখিনিক মই পাৰ্টিচিপেট কৰাটো বিচাৰিম, যেনেকৈ আমি প্ৰথমখন শ্লাইডত পাৰ্টিচিপেট কৰিছিলোঁ। ইয়াত ছিটুৱেশ্যনবোৰ আপোনালোকৰ সন্মুখত আহিছেনে?
চিটুৱেশ্যনৰ আহিছে শ্লাইডখন অ'কে আহিছে আপোনাক আহিছে আপোনাক আহিছে অ'কে ধন্যবাদ আপোনালোকে এইখিনি এটা স্ক্ৰীনশ্বট কৰি লওক যদি হেৰাই যায় তেতিয়া কথাখিনি ক'বলৈ সুবিধা হ'ব তো আমি প্ৰথমতে চিটুৱেশ্যনটো চাই ল'ম মই চিটুৱেশ্যনটো বুজাই দিম একেধৰণৰ এটা চিটুৱেশ্যন এই চিটুৱেশ্যনটোত আপোনালোকে কেনেধৰণে কমিউনিকেট কৰিব কেনেধৰণে কথাখিনি ক'ব বা কেনেধৰণে কথাখিনি ক'ব লাগে সেইখিনি কথা প্ৰথমতে মই আপোনালোকৰ পৰা জানিবলৈ বিচাৰিম তাৰপিছত মই মোৰ ক'বলগীয়াখিনি ক'ম যিটো আমাৰ চিটুৱেশ্যন ওৱান চিটুৱেশ্যন ওৱানটোত কি হৈছে এই ৱমেন ৱান্টছ টু ৰিটাৰ্ণ এ ডিফেক্টিভ ড্ৰেছ দোকানৰ পৰা এটা চোলা বা কাপোৰ কিনি আনিছে কিন্তু ঘৰত আহি দেখিছে যে এইটো দেখোন ডিফেক্টিভ ঠিক আছে দ্য শ্বপকিপাৰ ইজ এগ্ৰেছিভ যিজন দোকানীৰ পৰা আপুনি কাপোৰটো ক্ৰয় কৰিছে সেই ব্যক্তিজন সেই সেই দোকানীজন বা দোকানীগৰাকী মানে খুব এগ্ৰেছিভ আৰু মানে কথা বতৰা ভালকে ক'বলৈ নিদিয়ে বা আপুনি কথা কিজানি ক'ব নোৱাৰিব তো ইয়াত দোকানীজন হৈ পৰিব ৰিচিভাৰ আৰু আপুনি হৈ পৰিব স্পীকাৰ চ' চিটুৱেশ্যনটো এনেকুৱা দ্য ৱমেন ইজ ভেৰি ছাবমিছিভ ছাবমিছিভ মানে খুব লাজকুৰীয়া ধৰণৰে এটা কথা বা মানে কথাখিনি ক'ব নিবিচৰা বা যোনে কথাটো যি কথাটো আপোনাক ক'লেহি সেইখিনি শুনি লোৱাটো বা নিজৰ বক্তব্যটো নৰখাটো এনেকুৱা ধৰণৰ এগৰাকী মহিলা এই চিটুৱেশ্যনটোত আছে দ্য ৱমেন ইজ ভেৰি ছাবমিছিভ এণ্ড লিভছ উইদাউট এক্সচেঞ্জিং দ্য ড্ৰেছ চ' চিটুৱেশ্যন ওৱানটোত কি হ'ল কাপোৰ কিনিলে ঘৰলৈ আহি দেখিলে যে কাপোৰ বা য'তে হ'লেও কাপোৰটো দেখিলে যে কাপোৰটো ডিফেক্টিভ আছে তাৰপিছত কথা পাতিবলৈ যাওঁতে দেখিলে যে শ্বপকিপাৰজনটো সাংঘাতিক এগ্ৰেছিভ তো কথা ক'বই নোৱাৰি তো তেখেতে এই ওমেন গৰাকীয়ে তেখেত বহুত ছাবমিছিভ বা শাই বা লাজকুৰীয়া এনেকুৱা ধৰণৰ তেখেতে ড্ৰেছটো লৈ ঘূৰি ঘূৰি গুচি আহিল এইটো হ'ল চিটুৱেশ্যন ওৱান চিটুৱেশ্যন টুটোত এই ওমেন ৱান্টছ টু ৰিটাৰ্ণ এ ডিফেক্টিভ ড্ৰেছ 2 নম্বৰ অৱস্থাটোত পৰিস্থিতিটো একেই আছে যে এটা কাপোৰ কিনিলে কাপোৰটো ডিফেক্টিভ দ্য শ্বপকিপাৰ ইজ এগ্ৰেছিভ ইয়াত শ্বপকিপাৰজনো যিজন দোকানী বা বিক্ৰেতা তেখেতো মানে খুব এগ্ৰেছিভ চ' ইজ দ্য ৱমেন যিমান এই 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 মানুহজন দোকানীজন যিমানে এগ্ৰেছিভ যিজন যিগৰাকী মহিলাই কাপোৰটো কিনিলে বা কাপোৰযোৰ কিনিলে একেধৰণেই এগ্ৰেছিভ আফটাৰ এ হিটেড আৰ্গুমেণ্ট বিটুইন দ্য টু দ্য ৱমেন লিভছ উইদাউট এক্সচেঞ্জিং দ্য ড্ৰেছ অলপ তৰ্কাতৰ্কি হ'ল অলপ হিটেড আৰ্গুমেণ্ট হ'ল তাৰপিছত কাপোৰযোৰ সলনি নকৰাকৈ গুচি আহিলে চ' চিটুৱেশ্যন ওৱান টুটো আৰু চিটুৱেশ্যন টুটো আমাৰ ৱমেন গৰাকী যিজনী মানে যিগৰাকী মানে চেণ্ডাৰ প্ৰথম চিটুৱেশ্যনটোত তেখেত খুব ছাবমিছিভ কথাবোৰ ক'বলৈ লাজ কৰিব লাজ কৰে বা কথাটো ক'বলৈ অসুবিধা পায় এনেকুৱা ধৰণৰ আৰু চিটুৱেশ্যন টুটোত মানুহগৰাকীও খুব এগ্ৰেছিভ কথা কওঁতে খুব এগ্ৰেছিভ কথাখিনি ক'ব ক'বলৈ যাওঁতে তৰ্কই হৈ গ'ল দুয়োটা চিটুৱেশ্যনৰ কমন কথাটো হ'ল দুয়োটা চিটুৱেশ্যনতে কাপোৰযোৰ ডিফেক্টিভ কাপোৰযোৰ ঘূৰাই নিদিয়াকৈ লৈ গুচি আহিলে চিটুৱেশ্যন থ্ৰীটোত এ ৱমেন ৱান্টছ টু ৰিটাৰ্ণ দ্য ডিফেক্টিভ ড্ৰেছ আকৌ একেধৰণৰ অৱস্থা শ্বপকিপাৰ ইজ এগ্ৰেছিভ যিজন যিজন বিক্ৰেতা সেইজন এগ্ৰেছিভ কিন্তু দ্য ৱমেন ইজ এবল টু কনভিন্স দ্য শ্বপকিপাৰ এণ্ড এক্সচেঞ্জেছ দ্য ডিফেক্টিভ পিচ ইউজিং এচাৰ্টিভ কমিউনিকেশ্যন চ' শেষৰ যিটো অৱস্থা সেই অৱস্থাটোত কি হ'ল তেখেতে এটা এচাৰ্টিভ কমিউনিকেশ্যনৰ যিটো মানে এচাৰ্টিভ মানে কি যিখিনি উইদাউট এগ্ৰেশ্যন উইদাউট ছাবমিছন মানে কথাখিনি খুব লাজকুৰীয়াকৈ ভাবেও নহয় কথাখিনি খুব তৰ্ক কৰিও নহয় যিটো সৰলভাৱে যিটো এচাৰ্টিভ যিটো মানে পজিটিভ কমিউনিকেশ্যন বুলি আমি কওঁ তেনেকৈ কথাখিনি কৈ পেলাই কাপোৰযোৰো ঘূৰাই দিলে আৰু ঘৰলৈ আহিলে চ' মই এই চিটুৱেশ্যনটো এতিয়া ষ্টপ শ্বেয়াৰিং কৰিছোঁ তাৰপিছত আই আই জাষ্ট ৱান্ট টু আস্ক সাম কুৱেশ্যন কিছুমান কুৱেশ্যন সুধিব খোজোঁ ইয়াত অ'কে চ' হাউ মেনি অফ ইউ বিলিভ দে আপোনালোকে ইয়াত যে আছে চিটুৱেশ্যন ৱানটোত কোন কোন বিলং কৰে এনেকুৱা ধৰণৰ চিটুৱেশ্যন প্ৰথমটো চিটুৱেশ্যন কাৰ লগত হৈছে বা এনেকুৱা আমাৰ কমিউনিকেটৰ আছে নেকি যি খুব ছাবমিছিভ কথাখিনি ক'বলৈ খুব লাজ কৰে বা কথাখিনি নোকোৱাকৈ নিজৰে লছ কৰি পেলাই গুচি আহিলে এনেকুৱা আছে নেকি ৰেইজ হেণ্ডছ মৃগাক্ষী বৰুৱা হেজ ৰেইজ হেণ্ডছ আৰু কৃষ্ণা বৰা অ'কে নাও এতিয়া মই অলপ শুনিব বিচাৰোঁ ছাবমিছিভ হোৱাটো উচিত নে অনুচিত মই সেইটো বিচাৰ কৰিবলৈ যোৱা নাই কিন্তু ছাবমিছিভ হ'লে কমিউনিকেশ্যনটো হৈ পৰাত বাধা আহে বুলি কোন কিমানে ভাবে কোনোবা এগৰাকী বা কোনোবাই মোক মেছেজ কৰিলেও হ'ব চেট বক্সত বা কথাখিনি ক'লেও হ'ব খুব খুব চমুকৈ
মই মোৰ কথাটো আকৌ এবাৰ কৈছোঁ, ছাবমিছিভ কমিউনিকেটৰ যদি হয় আমাৰ ছিটুৱেশ্যন 1-2ত, এইটো কমিউনিকেশ্যনৰ বাধা জন্মে বুলি আপোনালোকে ভাবেনে? হোপ মাই ভইচ ইজ অডিবল, মোৰ শব্দবোৰ শুনি আছে? অঁ ধুনু হয় কিয়, কওক। মোৰ লগত তেনেকুৱা ঘটে, এনে কথাবোৰ ক'বলৈ বহুত লাজ লাগে, অ'কে, গৈ লছ হওক কিন্তু মই কথাটো নকওঁ, কিজানি মানুহজনে বেয়া পাব, তেনেকে সেইকাৰণে মানে কথাটো নকওঁ, মই তেনেকেই ঘূৰি আহোঁ। সো আমি এই কমিউনিকেশ্যন প্ৰচেছটোত আজি ক্লাছটোৰ পাছত আপোনাৰ, মই বিচাৰোঁ যে এইখিনি কথা অলপ পৰিৱৰ্তন হ'ব আৰু চেষ্টা কৰিব হোৱাটো, মানে কমিউনিকেশ্যন ইজ, এতিয়া যে লেকচাৰটো দিছোঁ বা বক্তৃতাটো দিছোঁ, এইটো এটা কাইণ্ড অফ এ থেৰাপি নিচিনাকৈ ল'লেই হ'ল কথাটো, যে গুৰুত্বপূৰ্ণ দিশবোৰটো আমি জানিমেই, বাট আমাৰ যিখিনি প্ৰফেচনেল ৱৰ্ল্ড, ৱৰ্ক প্লেচতে হওক, কৰ্মক্ষেত্ৰতে হওক, ঘৰতে হওক বা বজাৰতে হওক, য'তে হওক, এই কথাখিনি জনাৰ পাছত মই বিচাৰোঁ যে এইখিনি এপ্লাই কৰিব লাগে আৰু এটা বেটাৰ কমিউনিকেটৰ হ'ব লাগে। কথাখিনি থিয়ৰিটিকেলি গ'লে এইখিনি গুৰুত্বপূৰ্ণ দিশ, এইখিনি কথা, এইখিনি গুৰুত্বপূৰ্ণ দিশ নহয়, সেইখিনি কথা আমি জানিমেই। কমিউনিকেশ্যন ইজ অল এবাউট প্ৰেক্টিকেল। আজি আপুনি যিটো কমিউনিকেটৰ হৈ আছে, সেই কমিউনিকেটৰটো সলনি কৰা দৰকাৰ। অ'কে, মই ভাবিছোঁ এই কথাখিনি অলপ আপোনাক প্ৰভাৱ পেলাব। 2 নম্বৰ ছিটুৱেশ্যনটো কোনোবা আছে নেকি, যি মানে যি গ'ল দোকানলে, বস্তুটো দেখিলে বেয়া, দলিয়াই থৈ আহিলে বা তৰ্ক কৰি থৈ আহিলে, কিন্তু বস্তুটো নানিলে, ছাবমিছিভ কমিউনিকেশ্যনৰ নিচিনাই হ'ল, তেখেতেও বস্তুটো এৰি থৈ আহিলে আৰু তৰ্ক কৰা গৰাকীয়েও বা মানুহজনেও এৰি থৈ আহিলে, এনেকুৱা আছেনে আমাৰ মাজত, হয়নে এনেকুৱা? মই তেনেকুৱা কৰোঁ কেতিয়াবা, কিন্তু বস্তুটো এৰি থৈ বা তেনেকে নহয়, কিন্তু চাই লওঁ যে এইটো কৰি পেলাই হ'বনে, যদি কেতিয়াবা ভালকে কৈ পেলাই হয় তেতিয়া ভালকে কওঁ, আৰু যদি যে দেখো নহ'ব তেতিয়া বেয়াকেও কওঁ, কিন্তু যেনে তেনে হ'লেও দি থৈ আহিবলৈকে চাওঁ মই অ'কে হোৱা হ'লে মানে। অ'কে অ'কে, ধন্যবাদ ধন্যবাদ তামুলী। আৰু কোনোবা? মই এই কথাখিনি কমিউনিকেশ্যনৰ মানে স্বাৰ্থত কৈ আছোঁ, যে মানে কমিউনিকেটৰজন কেনেকুৱা হোৱাটো দৰকাৰ। কমিউনিকেশ্যনটো আমি যোগাযোগটো কৰোঁহে বা কি কাৰণে, যোগাযোগটো কৰিবলৈ এটা ফল পাব লাগিব তাৰ পৰা। আপুনি সেই কাপোৰযোৰ ডিফেক্টিভ নোহোৱাকৈ কিনিব বিচাৰিছে, আপুনি সেইটোৰ কাৰণে এটা উচিত মূল্য দিছে, তথাপিও আপুনি কাপোৰযোৰ অনা নাই। যদি আপুনি কাপোৰ, এতিয়া যে শেহতীয়া বক্তাজনে ক'লে যে মানে মই বস্তুটো কিন্তু থৈ নাহিম, কিন্তু কেতিয়াবা মোৰ তৰ্ক হৈ যায়, ঠিক আছে, এই ছিটুৱেশ্যন তিনিটাত শেহৰটো হোৱাটো মই বিচাৰোঁ, যিটো এচাৰ্টিভ, যিটো পজিটিভ কমিউনিকেশ্যন, যে মানুহগৰাকীয়ে ছিটুৱেশ্যনটো একে আছিলে, 1, 2, 3, এই তিনিটাত, কিন্তু এগৰাকী মানুহে খুব এচাৰ্টিভভাৱে কথাখিনি ক'লে, খুব পজিটিভভাৱে কথাখিনি ক'লে, বস্তুটো ঘূৰাই দিলে আৰু কমিউনিকেশ্যনটো সফল হ'ল। সো আমি এই সিচুয়েশনটোৰ পৰা কেই ধৰণৰ বাৰু কমিউনিকেটৰ দেখিছো, সৰ্বসাধাৰণতে কেনেকুৱা ধৰণৰ কমিউনিকেটৰ দেখিছো, মানে 1, 2, 3 ইয়া 1, 2, 3, 4, 5, প্ৰথমটো সিচুয়েশনত আমি কেনেকুৱা ধৰণৰ কমিউনিকেটৰ দেখিছো মানুহগৰাকীৰ ফালৰ পৰা যদি আমি চাওঁ, চয়নিকা চেট বক্সত লিখিলেও হ'ব, আমি প্ৰথম ছিটুৱেশ্যনত কেনেকুৱা কমিউনিকেটৰ দেখিছোঁ? কোনোবাই ক'বনে? এইটো পাৰ্টিচিপেটৰী হোৱাটো খুব বিচাৰিছোঁ মই, আৰু সময়টো অপব্যৱহাৰ হয় যদি কথাখিনি প্ৰম্পলি কোৱা নাযায়, কিন্তু এইখিনি কথা নজনাকে মোৰ নেক্সট শ্লাইডলৈ যাবলৈ অসুবিধা হ'ব, যিকোনো কোনোবাই আৰু 30 ছেকেণ্ডমান সময়ৰ ভিতৰত। অ'কে, দেৰ ইজ ওৱান চেট ডেট হেজ কাম, মই চাই লৈছোঁ চেট। অ'কে অ'কে, চ' মই কৈছোঁ কথাখিনি, মোৰ মোৰ আৱাজটো আহি আছেনে, মোৰ শব্দখিনি শুনিব পাইছেনে আপোনালোকে, ঠিকে থাকে এতিয়ালৈকে? অ'কে অ'কে, ফাইন, জ্যোতি হাজৰিকা, থেংক ইউ। নাও, প্ৰথমটো ছিটুৱেশ্যনত আমি এগৰাকী ছাবমিছিভ কমিউনিকেটৰ দেখিছোঁ, কথাখিনি খুব ছাবমিছিভভাৱে কয়, মূৰ দল কৰি পেলাই ক'ব বা চকুত চকু নথৈ পেলাই ক'ব। তাৰপাছত 2 নম্বৰটোত আমি দেখিছোঁ খুব এগ্ৰেছিভ, মানে মই মই বৰ টাইপ, মই মই কৰিমেই, এইটো মোৰ অধিকাৰ, মই পইচা দিছোঁ, আপুনি ডিফেক্টিভ ডিফেক্টিভ কাপোৰযোৰ কিয় দিলে, ঠিক আছে, শেষৰটো যিটো এচাৰ্টিভ। চ' আমি 3 প্ৰকাৰৰ কমিউনিকেটৰ পাওঁ, ছাবমিছিভ, এচাৰ্টিভ আৰু এগ্ৰেছিভ। ইয়াতে
এছাৰ্টিভ কমিউনিকেটৰ হোৱাটো খুব যত্ন কৰা উচিত। মানে উই শুড, আমি সকলোবোৰে আমাৰ যোগাযোগ যিটো আমি যি কাৰণে যোগাযোগ কৰোঁ খুব এছাৰ্টিভ ধৰণে কৰিব লাগে। এছাৰ্টিভৰ মই খুব মানে তৰ্জমাটো কৰিব পৰা নাই বা এটা ক্লোজ শব্দ মই বিচাৰি পোৱা নাই, মই এইটো পজিটিভ কমিউনিকেশ্যন বুলি কৈছোঁ, যিটো ধনাত্মক কমিউনিকেশ্যন। আপোনালোকে হয়তো ইয়াতকৈ ভালকৈ বুজিব পাৰিব। এতিয়া মই আকৌ মোৰ শ্লাইডলৈ ঘূৰি গৈছোঁ। চ' আমি তিনি ধৰণৰ কমিউনিকেটৰ পাম। আৰু এটা মোৰ ফান পিকচাৰ আছে, সেইটো মই শ্বেয়াৰ কৰিছোঁ নাও। লেট মি শ্বেয়াৰ এগেইন। হোৱাট ইউ কেন চি হিয়াৰ ইজ দিছ। দেখা পাইছেনে শ্লাইডবোৰ? পাইছো স্যার। অ'কে, থেংক ইউ। নাও আসু এইটো মই অলপ স্ক্ৰীণখন ডাঙৰ কৰি দিলে প্ৰথমৰ পৰা আহি যায় অসুবিধাটোৰ কাৰণে, মই যথেষ্ট চৰি। নাও এইখিনি কৰিলোঁ, এইখিনি কৰিলোঁ, এইখিনি কৰিলোঁ, এই চিটুৱেশ্যনটো। নাও চি, এই পিকচাৰখন চাই কাৰোবাৰ হাঁহি উঠিব পাৰে, বাট দিজ আৰ দ্য ডিফাৰেণ্ট ৱে অফ কমিউনিকেশ্যন। মানে দিজ আৰ দ্য ডিফাৰেণ্ট ৱেইজ অফ কমিউনিকেটৰ্ছ। ফটোখন দেখিছে, এগ্ৰেছিভ, এছাৰ্টিভ আৰু ছাবমিছিভ। চিটুৱেশ্যন ওৱানত যিগৰাকী কমিউনিকেটৰ আছিলে সেইগৰাকী আমাৰ সোঁফালে আছে, ছাবমিছিভ। ঠিক আছে, মই যে ক'লোঁ যে ভিজুৱেল, ভোকেল আৰু যিটো মানে ভাৰ্বেল, চবতকৈ সকলোতকৈ বেছি ইম্পেক্ট কৰে আমাৰ ভিজুৱেলটোৱে। আপোনালোকে কেনেকৈ কথাখিনি ক'বলৈ গৈছে, বডি লেংগুৱেজটো। ইয়াত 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 যিখিনি দেখিছোঁ আমি এই ছবিখনত, আপোনালোকে যদি ছাবমিছিভটো যায়, ছাবমিছিভটো মন কৰকচোন, তললৈ মূৰ কৰি আছে, কনফিডেঞ্চ মানে আত্মবিশ্বাসেই নাই, কথাখিনি কেনেকৈ ক'ম, ধৰিব পাৰিছেনে? হয় ছাৰ, পাৰিছো ধৰিব, পাৰিছো ছাৰ, অ'কে অ'কে, পাৰিছো থেংক ইউ। ছাৰ। এতিয়া এইখিনি চোৱাৰ পাছত, এই ছবিখন চোৱাৰ পাছত কোন ধৰণৰ কমিউনিকেটৰ হোৱাটো বিচাৰে আপোনালোকে? এছাৰ্টিভ, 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 অ'কে অ'কে, গুড, থেংক ইউ। এছাৰ্টিভ। অ'কে, থেংক ইউ। এছাৰ্টিভ হ'বলৈ হ'লে আমাৰ যিখিনি মানে শাৰীৰিক ভাষা সেইটো কেনেকুৱা হ'ব লাগিব, দেখিছে যে এটা কনফিডেন্স স্মাইল, খুব ধুনীয়াকে মানুহগৰাকী আহিছে, কাপোৰ কানিবোৰ ঠিক ঠাকে আছে, আৰু ভৰিকেইটাতে মন কৰক আপোনালোকে, যিটো ছাবমিছিভ কমিউনিকেটৰ তেখেতৰ ভৰিটো ক্ৰছ লেগ হৈ আছে, মানে ইটো সিটো ভৰিৰ ওপৰত, আগলে নাযাম মই, গ'লে কিবা দিগদাৰ হ'ব। সেইটো যদি আমি এগ্ৰেছিভটো চাওঁ ভৰি দুখন, তেতিয়া আমি কি দেখো, এগ্ৰেছিভটো মানে বহুত ডাঙৰ ডাঙৰকে খোজকাঢ়িব বিচাৰিছে, মানে অলপ কিহৰ কাৰণে মোৰ লগত এনেকুৱা কৰিলে, কেলৈ এনেকুৱা হ'ব লাগে। আৰু এছাৰ্টিভটো চাওক, খুব সুন্দৰকে তেখেতে কথাটো ক'ব পাৰিব নিচিনা লাগিছে। ঠিক আছে, এতিয়া আমি নেক্সটখন শ্লাইডলৈ যদি যাওঁ, আই হোপ ডেট ইউ হেভ টেকেন দ্য স্ক্ৰীনশ্বট অফ দিছ কমিউনিকেটৰ্ছ। অ'কে, মই মই মোৰ পিপিটিটো পঠাই দিম যদি দৰকাৰ হয় পাছত। এতিয়া এতিয়া আমি এটা কথালৈ আহোঁ, ইম্পৰ্টেঞ্চ অফ প্ৰফাইলিং। এতিয়া প্ৰফাইলিং কি বস্তু? এজন ব্যক্তিৰ প্ৰফাইলটোৱে কমিউনিকেশ্যনটোৰ এটা গুৰুত্বপূৰ্ণ দিশ, প্ৰফাইলটো। এই প্ৰফাইল বুলিলে আমি কি বুজোঁ? মানুহজনৰ প্ৰফাইলটো। তো সাধাৰণতে প্ৰফাইল বুলি ক'লে আমি কোনো এজন ব্যক্তিৰ তেখেতৰ সামাজিক বা তেখেতৰ ঘৰুৱা যি অৱস্থান, সেই অৱস্থানটোক আমি বুজোঁ বা বুজিবলৈ যত্ন কৰোঁ। যে কোনোবা এজন হ'ল যেনিবা মিনিষ্টাৰ বা মন্ত্ৰী, তেখেতৰ প্ৰফাইলটো বেলেগ। কোনোবা এজন স্পৰ্টছমেন বা তেখেতে খেলি ভাল পায়, তেখেতৰ প্ৰফাইলটো বেলেগ। কোনোবা এজন হোম মেকাৰ, কোনোবা এজন ডাকঘৰৰ কৰ্মচাৰী, কোনোবা কোনোবা এজন শিক্ষক। চ' সকলোৰে প্ৰফাইলবোৰ বেলেগ বেলেগ। কিন্তু এই বেলেগ বেলেগ প্ৰফাইলত, প্ৰথমতে মই প্ৰফাইলিংটো ভালকৈ বুজাই লওঁ। প্ৰফাইলিংটোত এনেকুৱা হ'ব যে কমিউনিকেশ্যন কৰাৰ আগত আমি যদি, আমাৰ ওচৰত সময় থাকে বা কমিউনিকেশ্যনটো আমি যদি প্লেন কৰিব পাৰোঁ, তেতিয়াহ'লে প্ৰফাইলিংটো এটা গুৰুত্বপূৰ্ণ দিশ হ'ব পাৰে বুলি আপোনালোকে ভাবেনে? যে মই যদি কালিলৈ মিনিষ্টাৰ এজনৰ লগত বা মন্ত্ৰী এজনৰ লগত মই এটা সাক্ষাৎকাৰ ল'বলগীয়া আছে, চ' তেখেতৰ প্ৰফাইলটো মই ভালদৰে জানি পেলাই মই কুৱেশ্যনবোৰ যুগুত কৰিব পাৰিম, যে এইখিনি কথা মই সুধিম বা এইখিনি কথা সুধিব তেখেতক নালাগে। চ' এই প্ৰফাইলিংটোৱে কমিউনিকেশ্যনটোত এটা এটা সুকীয়া ধৰণে ইম্পেক্ট পেলায়, প্ৰভাৱ পেলায়। চ' আপোনালোকে কথাটোত সহমত হয়নে, যে এগ্ৰি কৰেনে যে প্ৰফাইলিংটো খুবেই দৰকাৰ? হয় ছাৰ, ছাৰ, হয় ছাৰ, হয় ছাৰ, হয় ছাৰ। অ'কে অ'কে অ'কে, চ' প্ৰফাইলিংটো বুজাত অকণমান অসুবিধা হৈছে নেকি? বুজি পাইছেনে প্ৰফাইলিং মানে মই কি বুজাব খুজিছো? প্ৰফাইলটো খুব দৰকাৰ কমিউনিকেশ্যনৰ কাৰণে। কিন্তু এই যিমান মানে সকলোৰে প্ৰফাইলিং বেলেগ হ'লেও আমি কেটেগৰি ৱাইজ ভাগ কৰি ল'ব পাৰোঁ, এক্স, ৱাই এণ্ড জি।
যদি আপুনি চাই এক্স কেটেগরিত কি আছে, কোনোবা এজন মানুহ খুব এংগ্রি, লাউড, ৰেশ, মানে কোনো আৰু ততাতৈয়া আৰু যাব লাগে, মই কৰিব লাগে, শেষ কৰিব লাগে, ৰেচপেক্ট নাই, কাকো শ্ৰদ্ধা নকৰে, আৰু কাৰো কথা নুশুনে, ডু নট লিচেন, ডাজন্ট আণ্ডাৰষ্টেণ্ড, বা কথাটো বুজিবও নোখোজে। চ' এই এক্স এক্স প্ৰফাইলটো কোনটো ধৰণৰ কমিউনিকেটৰত পৰে বাৰু? এক্স প্ৰফাইলটো এতিয়া যে আমি ছবিখন চালো, সেই ছবিখনৰ পৰা এক্স প্ৰফাইলটো কোনটোত পৰে আৰু ৱাই আৰু জিটো ক'ত পৰে? ছাৰ ছাৰ এগ্ৰেছিভ এগ্ৰেছিভ অ'কে অ'কে ইয়েছ, আমি এগ্ৰেছিভ যদি কমিউনিকেটৰ হওঁ তেতিয়াহ'লে আমাৰ ওচৰত এইবোৰ থাকে, খুব খং আৰু খুব লাউড। অ'কে, এটা ডিফাৰেঞ্চ আছে কিন্তু লাউড আৰু ক্লিয়াৰৰ মাজত, মানে খুব জোৰ জোৰকৈ কোৱা আৰু স্পষ্টকৈ কোৱাৰ মাজত ডিফাৰেঞ্চ আছে, হয়নে নাই? চ' এংগ্ৰি, লাউড, ৰেশ, ন' ৰেচপেক্ট, ডাজ নট লিচেন এণ্ড আণ্ডাৰষ্টেণ্ড, আৰু শুনিবও নিবিচাৰে, বুজিবও নিবিচাৰে, সেইটো হৈ গ'ল এচাৰ্টিভ। নাও ৱাইটো অভিয়াছলি হ'ব এচাৰ্টিভ কমিউনিকেটৰ, নহয় জানো? ছফ্ট স্পকেন, খুব খুব মানে লাহে ধীৰে কথা কয়, খুব ধৈৰ্যশীল আৰু টলাৰেণ্ট, আণ্ডাৰষ্টেণ্ডিং, আৰু কথা কোৱাৰ আগত ভাবে বা অলপ লাহে লাহে কথা কয়। চ' এই ৱাইটো এচাৰ্টিভ কমিউনিকেটৰত পৰিব, নহয় জানো? আৰু এই জিটো আমাৰ পৰিব ছাবমিছিভ। এই প্ৰফাইলিংটো এই চাৰ্টখনৰ পৰা বুজিব পৰাত সহায় হৈছেনে? হৈছে ছাৰ হৈছে ছাৰ হয় ছাৰ অ'কে অ'কে, হৈছে ছাৰ ধন্যবাদ। চ' মই এতিয়া মানে নেক্সট আৰু এটা গুৰুত্বপূৰ্ণ নেক্সট শ্লাইডখনলৈ যাওঁ। ইয়াত এতিয়ালৈকে আমি কিখিনি কথা শিকিলোঁ, খুব সোনকালে যদি আমি চাওঁ যে কমিউনিকেশ্যন কেন বি ডিফাইণ্ড এজ এক্সচেঞ্জ অফ থট, ফিলিংছ এণ্ড আইডিয়াজ। কমিউনিকেশ্যনটোত আমাৰ ভাৱৰ আদান প্ৰদান কৰোঁ, বা মোৰ যিখিনি আইডিয়া আছে সেই কথাখিনি ক'ব বিচাৰোঁ। চ' গুড কমিউনিকেশ্যন ষ্টাৰ্টছ উইথ ৰেগাৰ্ড এণ্ড এম্পেথি ফৰ আদাৰ্ছ। গুড কমিউনিকেশ্যনটো, এটা ভাল কমিউনিকেশ্যন আৰম্ভ কৰিবৰ কাৰণে আপোনাৰ এম্পেথি, যিটো মানে চিম্পেথি নহয় একচুৱেলি, যিটো একে বুলি ভবা ভাৱ, যিটো মানে এম্পেথি বা ৰেগাৰ্ড, কাৰোবাৰ প্ৰতি থকা এটা ৰেচপেক্ট, সেইটো থকাটো খুব দৰকাৰ কথাখিনি কোৱাৰ আগত। দেন কমিউনিকেশ্যন নিডছ এটলিষ্ট টু পাৰ্টিচিপেণ্ট, চেণ্ডাৰ আৰু ৰিচিভাৰ, এইটো খুব সাধাৰণ কথা। আৰু কমিউনিকেশ্যনৰ যিটো কি এলিমেণ্ট আছিলে, ভাৰ্বেল, ভোকেল আৰু ভিজুৱেল, এই ভাৰ্বেল, ভোকেল আৰু ভিজুৱেলত সকলোতকৈ বেছি শতাংশৰ কাৰ আছিলে, কোনটো পাৰ্টৰ আছিলে? যদি ৰিকেপ কৰোঁ খুব সোনকালে, ভিজুৱেল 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 অ'কে অ'কে, ভিজুৱেলটো আমাৰ আছিলে, যিটো বডি জেচাৰ বা পোষ্টাৰ যিখিনি কথা আছে। তাৰপিছত অল থ্ৰী এলিমেণ্টছ শ্বুড কনভে দ্য চেম মেছেজ ফৰ ইফেক্টিভ কমিউনিকেশ্যন। আৰু আপোনাৰ ভিজুৱেলটো ঠিক হ'লে নহ'ব, আপোনাৰ ভাৰ্বেলটো ঠিক হ'ব লাগিব। যে শব্দখিনি যদি খেলিমেলি হয়, ভিজুৱেলটো ভাল হয়ো, মানে ইণ্টেণ্ডেড মেছেজটো আমি দিব নোৱাৰিম। আৰু ভোকেলটো যদিও আমাৰ বেয়া হয়, যদি আপোনাৰ ভাৰ্বেলটোও ভাল, ভিজুৱেলটোও ভাল, কিন্তু ভোকেল, আপোনাৰ যিটো টনেলিটি অফ স্পিকিং, সেইটো যদি আপোনালোকৰ নিম্নমানৰ হয় বা মানে হ'ব লগা ধৰণে নহয়, তেতিয়াহ'লেও কিন্তু আমাৰ মেছেজটো কমিউনিকেট নহ'ব। চ' এই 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 কথাখিনি মই স্কিপ কৰিছোঁ, নেক্সট শ্লাইডলৈ যদি যাওঁ শেষত। অ'কে, মোৰ ওচৰত অকণমান সময় আছে। চ' এই কথাটো স্পেচিফিকেলি মই ইয়াত ক'ব বিচাৰোঁ যে ওমেনছ ভালনাৰেবিলিটি ইন কমিউনিকেশ্যন এণ্ড বেৰিয়াৰ্ছ টু কমিউনিকেশ্যন, যিটো ভালনাৰেবল বুলি কওঁ ছ'চাইটিত, যে এইটো এটা অসুৰক্ষিত অৱস্থা, ঘৰতে হওক, যে মোৰ দেউতাই কথাখিনি ক'লে মোৰ মায়ে শুনিহে থাকে, মায়ে কথাখিনি ক'ব নোৱাৰে বা কথাখিনি নকয়, এই কথাটো কি কাৰণে হৈছে? সেইখিনিত ইয়াত আমি জেণ্ডাৰৰ কথাখিনিও আহে, জেণ্ডাৰৰ কথালৈ নাযাওঁ, সেইখিনি এটা বিস্তৃত বৰ্ণনা হৈ যাব পাছত। চ' উইল টেক ইট ইন আনাদাৰ ক্লাছ। লাইক নাও ইয়াত এটা এক্সপ্লেইন কৰিব বিচাৰিছোঁ যে হাউ বিইং এ ওমেন হেজ এন ইম্পেক্ট অন কমিউনিকেশ্যন। মোৰ এই বক্তৃতাটোত থকা কিমানে ভাবে যে ওমেন হ'লে আমি মেনৰ নিচিনাকে কমিউনিকেট কৰিবৰ কাৰণে অসুবিধাৰ সন্মুখীন হওঁ, হওঁনে নহওঁ? বিশেষকৈ ছ'চিয়েল ছিটুৱেশ্যনছত নহওঁ। অ'কে, যদি আমি নহওঁ বুলি ভাবোঁ, তেতিয়াহ'লে আমি সেই নহওঁটোৰ কাৰণে কিখিনি কথা আগতীয়াকে কৰি লওঁ? মানে মই এইটো সুধিব খুজিছো, যদি সমাজ এখন পাতে, তাতেতো মানে যিটো যিটো মানে মেইল জেণ্ডাৰ, তেখেতে কথাখিনি কৈ থাকে, বা ফিমেলক কেতিয়াবা অগ্ৰাধিকাৰ দিয়া নহয় কিছুমান ক্ষেত্ৰত, যদিও জেণ্ডাৰ নিউট্ৰেলিটিৰ ওপৰত বহুতখিনি কাম হৈ আছে, তথাপিও যদি এটা সাধাৰণ ভিউ চাওঁ, অসুবিধাটো হোৱা যায় নে একেবাৰে নাযায়? যদি নাযায়, আমি কি ধৰণে সেই কথাটো অভাৰকাম কৰোঁ? মানে সংখ্যাটো
কম থাকে দেখা যায়, হুম হুম মহিলাৰ সংখ্যা অলপ কম থাকে সকলো বিধানসভাৰ পৰা আৰম্ভ কৰি সাধাৰণ সভা সমিতি সমূহলৈকে সংখ্যাৰ ক্ষেত্ৰত কম থাকে। কিন্তু যদি অভাৰকাম কৰিবৰ কাৰণে মই ভাবো আমি ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগে, বা ভালদৰে কথাখিনি ক'ব লাগে, যি ধৰণে মানুহে ক'লে শুনিব বিচাৰিব আমাৰ কথাবোৰ, আৰু তেনেকৈ কৰিলে মই ভাবো অভাৰকাম কৰিব পৰা যাব। ওকে, সো সুন্দর আপনার কথাখিনিত আর মোর নেক্সট স্লাইড যেখানে আছে সেইখিনির লগত মানে হাউ ডু ইউ ওভারকাম, যেটা আপনি কলে যে মানে ওমেন নিডস টু স্পিক বোল্ডলি বা প্রিপারেশন করে পেলায় যেটা মানে সাবলীল ভাবে কথাখিনি কোয়া দরকার, এনেকে ভাবিব নালাগে যে মানে মই কথাখিনি সোসাইটিত কব বিচারিম নেকি বা নোৱাৰিম নেকি, এনেকুৱা হব নালাগে। ওমেন নিড টু স্পিক ভেরি বোল্ডলি, ওমেন শুড হ্যাভ কনফিডেন্স ইন দেমসেলস, মানে ল্যাক অফ কনফিডেন্স তো এনেকুৱা কারণে আহে যে মানে যদি সমাজখনত কথাবোৰ কবলৈ দিয়া নহয় প্রায়বোৰ ক্ষেত্রত, দেন women should understand these barriers that created by society due to gender inequalities, mainly gender inequality to overcome koribo parile ei kotha khini ami overcome koribo paribo boli moi bhabo, and like no they have nothing to do with a woman's intelligence or capacity, mane egoraki mohilar jitu intelligence jitu mane buddhihotta ba capacity thake tat kono sandeho kotha nai, kintu mane gender inequalities or karone kisuman kotha kobole thaki jay ba communicate bhoba dhorone kobo pora nohoy. So it is necessary to learn effective communication skills in order to change the mindset of people around us and also to change our mindset. Okay, so now I have come to the last part of my slides. Aji jikhini kotha etia lage jikhini kotha discuss kora hol jikhini kotha communication or jogajogor guruttopurno dikh puli bhabo tar bitorot আৰু এখন মাজতে মোৰ মনত পৰোঁতে এখন কিতাপৰ ৰেফাৰেঞ্চটো মই দি দিওঁ, কিতাপখন মোৰ ওচৰত নাই, এখন যোগাযোগ কলা বুলি কিতাপ আছে, যোগাযোগ কলা বুলি কিতাপ আছে, মানে ৰাইটাৰ হ'ল মানে নিৰাজনা মহন্ত বেজবৰা, কিতাপখন পালে ক্ৰয় কৰিব পাৰিব বা তাতে কথাখিনি অলপ ভালকৈ লিখা আছে। নাও কামিং বেক টু টু দিছ ওৱান, লাইক ইউ ন' যিটো প্ৰফাইলিঙৰ কথা ক'লোঁ, প্ৰফাইলিং কৰাৰ সময়ত আমি এটা মানে যোগাৰ কৰিবলৈ কথাখিনি ক'বৰ কাৰণে আমি এটা সুবিধা কৰি লওঁ, আমাৰ ওচৰত সময়টো থাকে, কিন্তু যিটো স্পণ্টেনিয়াছ কমিউনিকেশ্যন মানে ক'বলগীয়া হ'ল আপোনাক এইটো টপিক আকস্মিক বক্তৃতাৰ টাইপ আপোনাক ক'বলৈ দিলে আপুনি কথাখিনি ক'ব লাগিব সেই চিটুৱেশ্যনটোত, তাত পোনপ্ৰথমেই অহা বেৰিয়াৰটো আপোনালোকে কি বুলি ভাবে, হঠাতে কোনোবা এটা বিষয়ৰ ওপৰত আপোনাক ক'বলৈ দিলে, কমিউনিকেট কৰিব দিলে যে এই কথাখিনি তেখেতক কোৱা, সো সেই ক্ষেত্ৰত প্ৰথম হবলগীয়া যিটো মানে বাধা আহিব পাৰে সেইটো আপোনালোকে কি বুলি ভাবে বাৰু, কোনখিনি কথা কম আৰু কোনখিনি নকম, বা বিষয়বস্তুটোৰ সঠিক ধাৰণাটো কেনেকৈ দিম সেই আৰু কথাটো। ওকে নাইস, সো মানে যেতিয়া আমি কথাটো যুগুত কৰি পেলাই ক'ব পাৰোঁ ইন ৰিটেন কমিউনিকেশ্যনে হওক বা ইন অৰেল কমিউনিকেশ্যনে হওক, তেতিয়া আমাৰ ওচৰত সময় থাকে বা কওঁ, কিন্তু কমিউনিকেশ্যন ইজ সামথিং দেট শ্বুড বি স্পণ্টেনিয়াছ, আৰু এইটো এটা টু ৱে প্ৰচেছ, আজি যিটো এতিয়া মই বক্তৃতাটো দি আছোঁ ওৱান ৱে হ'লে কথাখিনি অকল মইহে ক'লোঁ, কথাখিনি আপোনালোকৰ পৰা মই নাজানিলোঁ, সো মই যিখিনি কথা কৈছোঁ সেই কথাখিনি আপোনালোকে কিদৰে বুজিছে সেইটো মই জানিবৰ কাৰণে আপোনালোকে কথাখিনি মোক ক'ব বা কথাখিনি ক'লেহে এটা কমিউনিকেশ্যন হ'ব, এই গোটেই ক্লাছটো এটা কমিউনিকেশ্যন প্ৰচেছ বুলি ধৰা যাওক। এতিয়া মোক কোৱা হ'ল যে আপুনি এইটো বিষয়ৰ ওপৰত কথাখিনি প্ৰস্তুত কৰক, এইখিনি কৰিব, চ' মই 10-12টা ভাগত ভগাই ল'লোঁ কথাখিনি আৰু মই তেনেধৰণে ক'বলৈ চেষ্টা কৰিলোঁ। হঠাৎ যদি মোক কোৱা হয় যে মানে কালি পৰহি যিজন নবেল লৰেট পাইছে তেখেতৰ ওপৰত হঠাৎ কওক কথাখিনি, সেইখিনি কথা ক'বলৈ হয়তো মোক খোকোজা লাগিব, বা তাতে যদি সেই কথাখিনি ক'বলগীয়া অৱস্থাটো যদি পাব্লিক হয়, ৰাজহুৱা স্থান হয়, তেতিয়া এটা তাত এংজাইটিৰো ফেক্টৰ আহে যে আমি হঠাৎ মানে বিচলিত এনেকুৱা এংজাইটি মানে ইম্পেচিয়েণ্ট হৈ যাওঁ, মই ক'ব পাৰিম নেকি, নাৰ্ভাছ হৈ যাওঁ, সেই কথাখিনিও অভাৰকাম কৰাটো দৰকাৰ, ঠিক আছে। চ' মই শেষৰ যি মোৰ 5-10 মিনিট সময় মোৰ আছে, মই কথাখিনি প্ৰথমৰ পৰা এবাৰ জোকাই লওঁ, তাৰপাছত আপোনালোকে যিখিনি কথা আপোনালোকৰ সুধিবলগীয়া আছে মোক কথাখিনি সুধিব পাৰিব। পোনপ্ৰথমে আমি ডিছকাছ মানে আলোচনা কৰিছিলোঁ কমিউনিকেশ্যনটো হ'বৰ কাৰণে ইয়াৰ প্ৰি ৰিকুইজিটখিনি কি, অবভিয়াছলি কমিউনিকেশ্যন হ'বৰ কাৰণে আমাক এজন চেণ্ডাৰ লাগিব, আমাক এজন ৰিচিভাৰ লাগিব, আৰু চেণ্ডাৰজনে কথাখিনি যেনেধৰণে কৈছে বা যেনেধৰণে ক'ব বিচাৰিছে সেইখিনি কথা বুজাব পৰাৰ ক্ষমতাটো চেণ্ডাৰজনৰ, আৰু ৰিচিভাৰজনে সেই কথাখিনি বেৰিয়াৰ্ছবোৰ আঁতৰাই বুজি পেলাই যিটো আমাক ফিডবেক দিব
সেইখিনিয়ে হ'ল কমিউনিকেশ্যন, দিছ দ্য হোল যোগাযোগটো প্ৰচেছ। অ'কে, তাৰপাছত আমি যিটো এক্সপেক্টেড আউটকামটো মই ভাবিছোঁ এইটো আপোনালোকে বিচাৰ কৰিব। তাৰপাছত যিখিনি এলিমেণ্ট আছিলে, এলিমেণ্টত যিখিনি উপাদানৰ কথা ক'লোঁ যে আমি আটাইকেইটা উপাদানকে সমানভাৱে চাব লাগিব, সমানকৈ মেইনটেইন কৰিব পাৰিছোঁ নাই, ভিজুৱেল, ভাৱেল আৰু ভোকেল। ইয়াত ভোকেলত আৰু এটা কথা আহে, ইণ্টনেশ্যন। ইণ্টনেশ্যন মানে স্বৰটো, কেইটামান ছটামান স্বৰ আছে। যদি মই কথাটো এনেকৈ কওঁ যে মই বস্তুটো কিনিম, মই যদি কওঁ মই বস্তুটো কিনিম, এইটো মই এটা মানে সন্দেহৰ নিচিনা হৈছেনে কথাটো, যে মই বস্তুটো কিনিম, লাইক মানে মই নিকিনিবও পাৰোঁ, বা মই বস্তুটো কিনিম। যদি মই খুব বল্ডলি কওঁ মই বস্তুটো কিনিম, মই এই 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 প্ৰপাৰ্টিটো মই কিনিম, চ' মই প্ৰপাৰ্টিটো কিনিম জানো, এই এই স্বৰটোৰ ওপৰতো বহুত কথা ডিপেণ্ড কৰে। সেইটো এটা ইণ্টনেশ্যনৰ যিটো স্বৰ, তাত তাত কথাখিনি শিকিবলগীয়া আছে। তাৰপাছত আমি ডিছকাছ কৰিছিলোঁ কমিউনিকেশ্যনটো কিহৰ কাৰণে খুব জৰুৰী। তাতে প্ৰথম যিটো প্ৰথম যিটো লাইন আছিল, প্ৰথম যিটো মানে পইণ্টত কথা ক'ব খুজিছিলোঁ, সেইটো হ'ল আপোনাৰ কমিউনিকেশ্যনটো আপোনাৰ এটা চৰিত্ৰৰ বহিঃপ্ৰকাশ। আমি যেতিয়া কোনোবা এটা জাগালৈ ওলাই যাওঁ, মই আজি মোৰ লেকচাৰটো খুব প্ৰেক্টিকেল হোৱাটো বিচাৰিছিলোঁ, চ' মই সেইকাৰণে এনেকৈ ডিজাইন কৰিছিলোঁ কথাটো। আমি যেতিয়া কোনোবা এটা পাব্লিক স্পেচলৈ ওলাই যাওঁ, তেতিয়াহ'লে আমি তাত লগ পোৱা সকলোবোৰ মানুহৰ লগতে কথা নাপাতোঁ, কিন্তু সকলোবোৰ মানুহৰ প্ৰথম কথাটো আমি কি কি মন দিওঁ, আমাৰ মনটো প্ৰথম আমি কি দেখোঁ, ফাৰ্ষ্ট আমি কমিউনিকেশ্যনটো ষ্টাৰ্ট হোৱাৰ আগতে হোৱাট হোৱাট ইজ দ্য ফাৰ্ষ্ট থিং ডেট উই ন'টিচ, আমি কি দেখোঁ বাৰু, মানে আমি ওলাই গ'লোঁ, বহুত মানুহ আছে তাত, সকলোৰে লগত আপুনি কথা নাপাতিবও পাৰে, সকলোৰ লগে কথা পাতিব নলগীয়াও হ'ব পাৰে, কিন্তু আমি ওলাই গৈ ফাৰ্ষ্ট আমি কি দেখিলোঁ? উই চি দ্য ভিজুৱেল, আমি মানুহবোৰৰ ভিজুৱেল ইমেজবোৰ দেখিছোঁ, কোন কেনেকৈ আহিছে, পোচাক, বা এইটো পাৰ্চনেলিটি ডেভেলপমেণ্টৰ এটা বেলেগ ছেক্টৰ। চ' আমি প্ৰথমতে মানুহখিনিক দেখিছোঁ, কোনে কেনেকৈ খোজকাঢ়িছে, কোনে কি কৰিছে, বা কোনে কি পিন্ধি আহিছে। চ' এই ভিজুৱেলটো, কোন কেনেকৈ থিয় হৈ আছে, কোনোবাই ক'ত কেনেকৈ কথা পাতি আছে, মোবাইলতে হওক বা ৰেষ্টুৰেণ্টতে হওক বা য'তে ত'তে, সেই প্ৰথম সেই ভিজুৱেলটো আহে। চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ইন কমিউনিকেশ্যন টু হেভ এ গুড ভিজুৱেল চেন্স, মানে এই বডি জেষ্টাৰটো বা আপুনি বডি পোষ্টাৰটো কেনেকুৱা কৰিছে। তাৰপাছত আহে যেতিয়া আপুনি মানুহজন দেখিলে, ঠিক আছে, মানে হি হেজ ড্ৰেছড ৱেল আৰু বডি লেংগুৱেজটো, শাৰীৰিক ভাষাটো ঠিক আছে। নেক্সট থিং ডেট কামছ আউট ৱেন ইউ গ' টু টক, যেতিয়া আমি কথা পাতিবলৈ যাওঁ, উই গেট টু হিয়াৰ হিজ অৰ হাৰ ট'ন, সেই মানুহজনৰ বা সেই মানুহগৰাকীৰ আমি স্বৰটো শুনিবলৈ পাওঁ, ৰাইট? দেখাৰ পাছৰ প্ৰক্ৰিয়াটো হৈ গ'ল ভোকেল। যদি আপোনাৰ সেই মানুহজনৰ বা আপোনাৰো এই ভোকেলটো যদি ঠিক নহয়, কথাখিনি ক'বলৈ অসুবিধা হ'ব, চ' এই ভোকেলটোতো গুৰুত্ব দিয়াটো দৰকাৰ। নেক্সট হৈ গ'ল ভোকেলটো আপোনাৰ স্বৰটোহে, সেই কথাখিনি আপুনি ভালদৰে উপস্থাপন কৰিবৰ কাৰণে শব্দ চয়নৰ পৰা ধৰি লৈ যিটো বিষয়ত আপোনাক কথা ক'বলৈ কোৱা হৈছে, বা যিটো বিষয়ত আপুনি কথা ক'বলৈ উদ্দেশ্যটো ঠিক কৰি লৈছে, সেই মেটাৰটো, সেই কণ্টেণ্টটো, সেই ষ্ট্ৰাকচাৰটোও সিমানেই ইম্পৰ্টেণ্ট। চ' মই এইটো কথাকেই ক'ব খুজিছোঁ এই কথাবোৰ অথনিৰ পৰা কৈ কৈ, যে ভিজুৱেল, ভোকেল, অ'কে, ভিজুৱেল, ভোকেল আৰু যিখিনি ভিজুৱেল, ভোকেল আৰু ভাৱেল, এই কথাখিনি সমানে গুৰুত্ব দি পেলাই আমি কমিউনিকেশ্যনটো কৰাটো দৰকাৰ, আৰু তেতিয়া আমাৰ কমিউনিকেশ্যনটো ইফেক্টিভ হ'ব। কমিউনিকেশ্যন ইজ নট নেচেচাৰিলি ডেট ইম্পৰ্টেণ্ট, দ্য ইম্পৰ্টেণ্ট ডেটছ দ্য ইফেক্টিভ কমিউনিকেশ্যন হ'লছ, সকলোৱে ইফেক্টিভভাৱে কমিউনিকেশ্যনটো কৰাটো দৰকাৰ, প্ৰভাৱ পেলাব পৰাকৈ, নট অনলি জাষ্ট ইম্পেক্ট বা গধুৰ প্ৰভাৱ, মই সেইটো কথা কোৱা নাই, আপুনি যিটো উদ্দেশ্য কৰি কথাটো কৈছে, ডেট শ্বুড বি ৰিচিং টু দ্য পাৰ্চন ডেট ইউ ইণ্টেণ্ডিং টু স্পীক। তাৰপাছত আমাৰ আহিলে এচাৰ্টিভ, এগ্ৰেছিভ আৰু ছাবমিছিভ। চ' আমি দেখিলোঁ যে কিছুমান মানুহ এগ্ৰেছিভ কমিউনিকেটৰ হয়, কিছুমান মানুহ ছাবমিছিভ কমিউনিকেটৰ হয়, কিছুমান মানুহ এচাৰ্টিভ। চ' ৰোম ইজ নট বিল্ট ইন এ ডে, এইখিনি কথাত যদি আমি কাম কৰোঁ, যেনেকৈ প্ৰফাইলিঙৰ আমি চাৰ্টটো দিলোঁ যে এক্স ৱাই জেড, ৱাইড যিখিনি আছিলে যে চফ্ট স্পকেন, পেচিয়েণ্ট এণ্ড নট অনলি স্পিকিং বাট লিচেনিং অলছো ইম্প্ৰুভছ ইয়'ৰ কমিউনিকেশ্যন স্কিল, মানে কমিউনিকেশ্যনৰ শুনাটো এটা গুৰুত্বপূৰ্ণ দিশ, খুব পেচিয়েণ্টলি সকলোৱে এচাৰ্টিভ কমিউনিকেশ্যন বা এচাৰ্টিভ কমিউনিকেশ্যন কৰাটো, এচাৰ্টিভ কমিউনিকেটৰ হোৱাটো বিচাৰিব লাগে।
সাবমিসিভত কথাখিনি ল' কনফিডেন্স থাকে বা কথাখিনি কৈ আছে, মই মোৰ কথাখিনি ৰাখিবই নোৱাৰিলোঁ তাত। তো ই পাছলে হ'লেও বা খুব ইমিডিয়েটলিও এটা ইম্পেক্ট পেলাই থৈ যায়, মানে আপোনাৰ পাৰ্চনেলিটিৰ ওপৰত। আপুনি ক'বলগীয়া কথাখিনি ক'ব নোৱাৰিলে এটা ক্ষোভো থাকি যায় বা আপুনি আত্মসন্তুষ্টিও নাপাব। চ' এচাৰ্টিভ, এগ্ৰেছিভ আৰু ছাবমিছিভ কমিউনিকেটৰ ভিতৰত যদি নিজকে কথাখিনি ৰিয়েলাইজ কৰি, উই হেভ টু ট্ৰাই টু মোল্ড আৱাৰ ছেল্ফ ইন টু এন এচাৰ্টিভ কমিউনিকেটৰ। তাৰপিছত বেৰিয়াৰৰ কথাখিনি সকলোৱে জানেই যে টাইম বেৰিয়াৰ হ'ব পাৰে বা এনভাইৰনমেণ্টটো বেৰিয়াৰ হ'ব পাৰে। উই একচুৱেলি লিভ ইন এন এনভাইৰনমেণ্ট, এনভাইৰনমেণ্টটো আপোনাৰ কণ্ট্ৰলত নাই। চ' হাউ ইউ আৰ বিহেভিং ইন দেট এনভাইৰনমেণ্ট ইজ ইম্পৰ্টেণ্ট ইন কমিউনিকেশ্যন। তাৰপাছত যিখিনি প্ৰফাইলিঙৰ কথা ক'লোঁ, যে প্ৰফাইলিংটো খুবেই দৰকাৰ, আপুনি কথা পাতিবলৈ যোৱাৰ আগত ঠিক ঠাক কৰি লোৱাটো আৰু কথাখিনি জুকিয়াই ক'বলৈ বিচৰাটো। মই বহুত হৈছে যে মোৰ সময় শেষ, মই এইখিনিয়ে ক'লোঁ মোৰ ফালৰ পৰা। মোৰ বক্তৃতাটো ইমানতে শেষ কৰিছোঁ, কিবা সুধিবলগীয়া থাকিলে আপোনালোকে সুধিব পাৰে। কথাখিনি বুজাত অসুবিধা হৈছিল নেকি? নাই হোৱা। আমাৰ আদিত্য আছানে? আদিত্য আছো বাইদেউ। আমাৰ ছাত্ৰীসকলৰ মাজৰ পৰা এতিয়া যদি কিবা কথা তোমালোকে জানিব বিচাৰিছা বা খুজিছা, ছাৰক তোমালোকে পোনপটীয়াকৈ নিজৰ মাইক্ৰফোনটো অন কৰি সুধিব পাৰা। ছাৰ, আমি এটা কথা গম পাইছো যে এইখিনি এনেকুৱা মানে মাত তোমাৰ স্পষ্ট হ'ব লাগে, বা আমাৰ বাহ্যিক যি মানে সাজ পোছাক হওক বা সেইখিনি ভাল হ'ব লাগে, পৰিপাটি হ'ব লাগে, আৰু বডি লেংগুৱেজ বা এইখিনি ভাল হ'ব লাগে। কিন্তু ইয়াৰ পিছতো এই যিখিনি নিৰ্দিষ্ট ধৰক নিয়ম নীতি বা এইখিনিৰ উপৰিও কোনোবাখিনিত নহয় কোনোবাখিনিত এই গোটেই প্ৰক্ৰিয়াটোত আমাৰ নিজস্বতা বুলিও কিবা কথা থাকিব পাৰে নেকি? অ'কে, ধন্যবাদ আপোনাৰ প্ৰশ্নৰ কাৰণে। মই শেষৰ ফালৰ পৰা ষ্টাৰ্ট কৰিছোঁ, যে নিজৰ ধৰণৰ এটা কমিউনিকেশ্যন ষ্টাইল হ'ব পাৰে নেকি, সেইটোৱে একচুৱেলি এটা উদ্দেশ্য, যে নিজৰ স্বকীয়তাটো ৰাখি, সেইটো খুব ভালেই কথা। নিজৰ স্বকীয়তাটো ৰাখি পেলাই যদি কমিউনিকেশ্যনটো কৰিব পাৰে, সেইটো হোৱা উচিত আৰু তেনেকুৱা ধৰণৰ থকাটো উচিত। তেনেকুৱা ধৰণৰ হয়, তেনেকুৱা ধৰণৰ ধৰক মই কথাখিনি কমিউনিকেশ্যনত লৈ পেলাই যেনেধৰণে ক'লোঁ, আপুনি হয়তো একে বিষয়ৰ ওপৰত কথাখিনি অলপ বেলেগ ধৰণে ক'ব। চ' সেই স্বকীয়তাটো থাকিলে আপোনাৰ যিটো ব্যক্তিসত্ত্ব বা পাৰ্চনেলিটি, সেইটোৱে এটা ইম্পেক্ট পেলায়। যে মানে এবাৰ কথাখিনি কোৱাৰ পাছত যে আমি এটা ধাৰণা লৈ লওঁ, এই মানুহজনে এনেকৈ কথা ক'ব। চ' এই স্বকীয়তাটো থকাটো খুব দৰকাৰ। আৰু কাপোৰ কানি পৰিপাটিৰ পৰা ধৰি লৈ বা বডি লেংগুৱেজৰ কথা, তাতে এটা কোট আছে যে মানে কথাটো মই কোট ক'ৰ পৰা কোট কৰিছোঁ মই এতিয়া হয়তো ক'ব নোৱাৰিম, বাট আই কেন টেল ইউ দ্য চামাৰি অফ দ্য কোট, যে উইথ দ্য টাং উই কেন লাই, লাইক দ্য টাং উই হেভ, দ্য টাং উই ইউজ, যে আমি আমি আমাৰ জিভাখনে মিছা কথা ক'ব পাৰোঁ, বাট বডি লেংগুৱেজ ডাজ নট লাই। মানে ইউ শ্বুড হেভ এ ট্ৰিমেণ্ডাছ কণ্ট্ৰল, অৰ লাইক মানে পশ্চাৰ, যিটো মানে কম্প'জাৰ বুলি কওঁ আমি, ইণ্টিগ্ৰেটিভ বুলি কওঁ, সেই কথাটো থকাটো উচিত মানে বডি লেংগুৱেজটোত। চ' ইট ক্ৰিয়েটছ এ ডিফাৰেণ্ট কাইণ্ড অফ ইম্পেক্ট। আৰু বডি লেংগুৱেজে হওক বা বাকীখিনি কথায়ো আপোনাৰ কথোপকথনটোত বা যোগাযোগৰ দিশটোত এটা স্বকীয়তা এটা আনি দিব। ইয়াত শব্দ চয়নৰ কথাও আছে, ধৰক কোনোবা কোনোবা এটা বিষয়ত বক্তৃতা দিবলৈ থাকিলে খুব সুন্দৰভাৱে অসমীয়াতে কথাখিনি সলসলীয়াকৈ ক'ব পাৰে, কোনোবাই হয়তো ইংৰাজী কথা ক'লে ইংৰাজী ক'ব পাৰে। তেনেকুৱা ধৰণৰ দুই এটা কথা টানি পেলাই বা নিজকে ডেভেলপ কৰি পেলাই আমি স্বকীয়ভাৱেও কথাখিনি ক'ব পাৰোঁ বুলি মই ভাবোঁ। আপুনি আপুনি ছেটিছফাইড নে আনচাৰটো, নে মই আৰু ক'ব লাগিব? এতিয়া আৰু এটা কথা ছাৰ মনলৈ আহিছে, আমি যদি সদায় একেধৰণে কৈ থাকোঁ বা এজন মানুহে এনেকৈ কথা কয় বুলি এটা ধাৰণা যেতিয়া আমাৰ মনত গঢ় লৈ উঠে, কেতিয়াবা হয়তো একঘেয়ামী হৈ যোৱাৰ প্ৰৱণতাও থাকে নেকি বাৰু? ইয়েছ, একজেক্টলি থাকে কথাখিনি। যদি মানে মই যেতিয়া কৈছিলোঁ যে মানুহৰ মানুহজনৰ, এতিয়া যদি মই এটা উদাহৰণ দিওঁ, আমি সকলোৱে সন্মানীয় অটল বিহাৰী বাজপেয়ীক আমি জানো, তেখেতে কথাখিনি কোৱাৰ এটা ধৰণ আছে, কথাখিনি কোৱাৰ পাছত অকণমান সময় ৰয় তাৰপিছত কয়। মই সেই স্বকীয়তাটো তেনেধৰণে কৈছিলোঁ আচলতে।
আৰু আপুনি যিটো কথা কৈছে যে একঘেয়েমী বা মনোটনাস হৈ যায়, মানে হি উইল কাম এণ্ড স্পিক দিছ ৱে, আৰু সেই মনোটনাসনেছটো বা এই একঘেয়েমীতাটো আমি বেলেগ বেলেগ ধৰণৰ টপিক যদি আমি লওঁ, সেই কথাখিনি কওঁতে উপস্থাপনৰ সময়ত যিটো উপস্থাপন শৈলীটো, সেই ক্ষেত্ৰত আমি অলপ বেলেগ বেলেগ ধৰণৰ এক্সপেৰিমেণ্ট কৰিব পাৰোঁ। যে প্ৰথমতে মই উদাহৰণ দি দি কথাবোৰ ক'লোঁ, তাৰপিছত ধৰি লওক মই দেখুৱাই দেখুৱাই কথাবোৰ ক'লোঁ যে মই এইটো এইটো ছবি দেখুৱাইছোঁ বা এইটো ছবি দেখুৱাইছোঁ। আপুনি কোৱা কথাটো খুব ঠিক, যে সঠিক হৈছে যে মানে মনোটনাস হৈ যায়, কিন্তু সেই স্বকৃতটো উই হেভ টু চি ইন দ্য লাৰ্জাৰ স্কেল, যে মানে ইট কামছ উইথ ইয়ৰ পাৰ্চনেলিটি এণ্ড দ্য অৰা। জাষ্ট লাইক মই এতিয়া যে সন্মানীয় অটল বিহাৰী বাজপেয়ী উদাহৰণটো দিলোঁ, মই সেই স্বকৃতটোৰ কথা কৈছোঁ, মানে তেখেতে হয়তো কথাখিনি তেনেকেই কৈ আছে বা তেনেকে ক'ব, কিন্তু কওঁতেও হি হেজ দ্য কেপাচিটি টু মানে মেক পিপল লিচন টু হিম, মানুহে তেখেতৰ কথাখিনি শুনিব বিচাৰিব। সেইখিনি সেইখিনি কথাৰ ক্ষেত্ৰত আচলতে স্বকীয়তাটো কথাটো কোৱা হৈছে। ধন্যবাদ স্যার। ওকে, ইয়েস প্লিজ, আই এম ভেরি এক্সাইটেড টু টেক দ্য কোয়েশনস। আৰু কোনোবা ছাত্ৰীৰ সুধিব লগা আছে যদি সোধা। ছাৰ, মোৰো এটা কথা আপোনাৰ পৰা জানিবলৈ ইচ্ছা হৈছে। মই আদিত্য হাজৰিকা, অসমীয়া বিভাগৰে সহকাৰী অধ্যাপক। বহু ক্ষেত্ৰত এনেকুৱা কিছুমান পৰিস্থিতি আহে যে কেতিয়াবা আমি কোনোবা এক ব্যক্তিত্বৰ প্ৰতি বিশেষভাৱে আকৰ্ষিত হওঁ। সেইটো এই কাৰণেও হ'ব পাৰে যে তেওঁ কথা কোৱাৰ ধৰণটো বৰ সুন্দৰ, বা তেওঁ খুব ভালদৰে কথা ক'ব পাৰে, পাব্লিক স্পিকিঙৰ যিটো গুৰুত্বতা সেইটো তেওঁ জানে, বা পাব্লিক স্পিকিঙৰ তেওঁ এটা ভাল ধাৰণা আছে, তেওঁ ভালদৰে কথা কয়, তেওঁ আমাক আকৰ্ষণ কৰে। তেনেকুৱা ক্ষেত্ৰত একচাম ল'ৰা ছোৱালী বা যুৱকসকলে বা যুৱক যুৱতীসকলে, যুৱ প্ৰজন্মই তেওঁৰ প্ৰতি আকৰ্ষিত হৈ তেওঁৰ নিচিনাকৈ কথা ক'ম বুলি এটা ধাৰণা কৰি ল'ব পাৰে। ধৰি লওক যিটো আমি কৈশোৰ কালৰ এটা বৈশিষ্ট্য বীৰ পূজা বুলি যে কওঁ, বীৰ পূজা, তেওঁলোকে যাক আদৰ্শ বুলি লয় তাকে তেওঁলোকে অনুকৰণ কৰে। এতিয়া কথাটো হ'ল, যদি তেওঁলোকে সৰুৰে পৰা যিটো পৰিৱেশত ডাঙৰ দীঘল হৈ আহিছে, যেনেকুৱাকৈ কথা বতৰা ক'বলৈ শিকিলে, তেনেকুৱাকৈ কৈ অহাৰ পাছতো কৈশোৰ কাল পোৱাৰ লগে লগেই যদি সেই মানুহজন বা সেই ব্যক্তিত্বৰ প্ৰতি আকৰ্ষিত হৈ তেওঁৰ নিচিনাকৈ কথা ক'বলৈ যোগাযোগ কৰিবলৈ চেষ্টা কৰে, তেতিয়াহ'লে সেই যোগাযোগৰ ক্ষেত্ৰত সি এটা ভাল দিশ হ'ব পাৰেনে, নে সি তেওঁৰ বাবে এটা বেয়া কথাহে হ'ব? নমস্কাৰ ছাৰ, ধন্যবাদ আপোনাৰ প্ৰশ্নটোৰ কাৰণে। যিটো আপুনি ক'লে যে মানে অনুপ্ৰেৰিত হয় বা ইনফ্লুৱেঞ্চ হৈ পেলাই তেখেতৰ ধৰণে কথাটো কোৱাটো বিচাৰে, বা তেখেতে ধৰণে কথাটো ক'ম বুলি স্থিৰ কৰি থোৱা থাকে, বা মই ভাবোঁ যে মই তেখেতৰ ধৰণে কথা ক'লে বা কিজানিবা মই তেখেতৰ নিচিনাই হ'ম, এইটো যিটো বীৰ পূজা বুলি ক'লে, যিটো আমি এডলেচেন্সৰ আইডিয়েল ৱৰ্শ্বিপ বুলি কওঁ, যিটো মানে হয় সেই কথাটো আপুনি যিটো প্ৰশ্নটো কৰিছে যে মানে এইটো এটা ভাল দিশ হ'ব পাৰে নে এইটো এটা মানে মানে নেতিবাচকো হ'ব পাৰে, এই কথাটোত মোৰ টেকটো এনেকুৱা যে সকলোবিলাক সকলোৰে এটা স্বকীয়তা থাকে, সকলোৰে এটা ইনেণ্ট এটা ভিতৰুৱা মানে শৈলী থাকে। চ' প্ৰথমতে সেই শৈলীটো বহিঃপ্ৰকাশৰ ক্ষেত্ৰত যিখিনি কৰিবলগীয়া থাকে, অভিভাৱকৰে হওক বা শিক্ষক শিক্ষয়িত্ৰীয়ে হওক বা সেই মানুহজনক বা সেই ব্যক্তিজনক এইটো কথা ৰিয়েলাইজ কৰাব লাগে, বা যে মানে এইখিনি কথা তুমি এনেকে কোৱা, দিছ ইজ গুড। চ' মানে মোৰ টেকটো এনেকুৱা যে মই কথাটো বাৰু কাৰোবাৰ কোনোবা এজন মানুহৰ পৰা, আমি যাক অনু যাক যাৰ নিচিনা হ'ব খুজিছোঁ, সেইটো এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব ইয়াত, যে মানে বীৰ পূজাৰ সময়ত বা এডোলেচেন্সৰ যিখিনি আইডিয়েল ৱৰ্শ্বিপৰ টাইম, সেই সময়টোত আমি আচলতে ৰেচনেলিটিটো ইমান নাথাকে, আৰু সেই কথা সেই সময়ছোৱাতে আমি খুব ধৰণে কথাবোৰ অনুকৰণ কৰোঁ, যেনেকে মোৰো আছিল বা আপোনালোকৰ সকলোৰে আছে, সকলোৱে এই ষ্টেজটো পাৰ কৰি আহিছে, তেনেকুৱা হ'ব খোজোঁ। এই ক্ষেত্ৰটোত এই হোৱাটো, কথাখিনি শিকাটো খুব দৰকাৰ, যে কথাখিনি আমি শিকিছোঁ, কিন্তু মই মোৰ ফালৰ পৰা মোৰ স্থিতিটো এনেকুৱা যে আমি আমাৰ প্ৰথমতে আমি নিজৰ যিখিনি স্বকীয়তা সেইখিনি ৰিয়েলাইজ কৰিবলৈ জানিব লাগিব, যে মই এইখিনি কথা দেখোন এনেকৈ ক'ব পাৰিম, বা এইখিনি কথা মই তেখেতৰ ধৰণে ক'বলৈ যাওঁতে মোৰ এইখিনি অসুবিধা হৈছে। চ' মই ভাবোঁ এই কথাটো কোনোবা এটা ক্ষেত্ৰলৈকেহে সঠিক,
যদি আপুনি এই কথাটো অভাৰকাম কৰিব পাৰে দেন ইট ইজ গুড। কথাটো অভাৰকাম কৰি যদি আপুনি নিজৰ অৰিজিনেলিটি বা আপোনাৰ যিটো অথেণ্টিচিটি বুলি কওঁ সেই কথাটো থাকিলে সকলোৰে এটা সুকীয়া বেলেগ বেলেগ ধৰণৰ ধাৰণা থাকে। আৰু কথাটো নেতিবাচক হিচাপে আমি এনেকৈও ল'ব নোৱাৰোঁ, যিজনক আমি অনুকৰণ কৰিম বা যিজনক অনুকৰণ কৰি তেখেতৰ নিচিনাকৈ যদি মানে ইফ ইউ ট্ৰাই টু বি দ্য ৰেপ্লিকা অফ দ্য পাৰ্চন, মানুহজনৰ যদি মানে আমি এটা কপি হ'ব বিচাৰোঁ, মানে ইমিটেশ্যনলৈকে ঠিক আছে, অনুকৰণলৈকে ঠিক আছে, কিন্তু আমি যদি মানে সেইটো এটা শ্লেভিছ কপি, যদি আমি মানে ডুপ্লিকেট কৰাৰ নিচিনাকৈ কৰোঁ কামটো, যেনে হোৱাট এভাৰ হি উইল ডু আই উইল ডু, চ' সেই কপিটো হ'ব নালাগে। বাট মই ভাবোঁ সেই অনুকৰণটো থাকক, অনুকৰণটো থকাটো উচিত। একেলগে চাইমেলটেনিয়াছলি সমসাময়িকভাৱে আমি নিজৰ স্বকীয়তাটো বিকাশ ঘটিব লাগে আৰু অনুকৰণটো কৰি মানে ইমিটেশ্যন ইজ গুড নট নট দ্য কপি, সেইটো মই ক'ব খুজিছোঁ ছাৰ আপোনাক। হয়, ধন্যবাদ। আৰু এটা কথা তাৰ লগতে সম্পৰ্কিত হয়, মই এইটো জানিব বিচাৰিছোঁ, ধৰি লওক এজন পাৰ্টিচিপেণ্ট তেওঁ এটা গানৰ প্ৰগ্ৰেমত তেওঁ জইন কৰিছে, কথাটো হ'ল যে তেওঁ খুব ধুনীয়া গায়, তেওঁ পাৰ্টিচিপেণ্টজন ভাল কাৰণে ভাল গায় সেইজন ছিলেক্ট হৈছে, কিন্তু তাৰ পাছত ধৰি লওক জাজে পৰৱৰ্তী সময়ত তেওঁ খুব এনেকুৱা ধৰণৰ নেতিবাচক কমেণ্ট দিছে যে তুমি এনে আমুকজন ছিংগাৰক খুব কপি কৰিছা, গতিকে তেওঁৰ নিচিনাকৈ গাব চেষ্টা কৰিছা, গতিকে সেইফালৰ পৰা কিন্তু তোমাৰ গানটো, গানৰ কথাবোৰ, সেই গানৰ মানে যিটো তোমাৰ হেৰি কোৱালিটি, সেইটো কিন্তু অলপমান নিম্নগামী হৈছে যে তুমি আমুকক কপি কৰিছা। তেনেকুৱা এটা পৰিস্থিতি মই এবাৰ এটা প্ৰগ্ৰেমত দেখিছোঁ, ল'ৰাজন ছিলেক্ট হ'ল, গৈ আছে আগুৱাই, কিন্তু প্ৰতিটো গানৰ শেষত ল'ৰাজনক কোৱা হয় তুমি আজি আমুকক হেৰি মানে নিৰ্দিষ্ট এজন ছিংগাৰ যে তুমি তেওঁ কপি কৰিছা, কপি কৰিছা। এতিয়া কথাটো হ'ল, তেওঁ যদি সঁচাকৈ তেওঁ কপি কৰিছে, কপি নাই কৰা সেইটো বিচাৰ্য বিষয় নহয়, কিন্তু ল'ৰাজনে কি তেওঁ কপি কৰিছে বুলি কোৱাৰ কাৰণে তেওঁতো গানটোতো এটা যোগাযোগৰ মাধ্যম, তেওঁ গান গাইছে, তেওঁৰ লগত আমি তেওঁৰ সম্পৰ্ক স্থাপন হৈছে, তেওঁৰ গানে আমাক আমাক চুইছে, আমি ভাল পাইছোঁ। গতিকে কথাটো হ'ল, তেওঁ যে গান গালে, তেওঁ গান গোৱাটো সেই তেনেকুৱা ধৰণৰ নেতিবাচক কমেণ্ট পোৱাৰ পাছত এৰি দিবলগীয়া হ'ব নেকি, সেই ক্ষেত্ৰত তেওঁ কি কৰিব? ধন্যবাদ ছাৰ। ইয়াতে মই যিহেতু গানো এটা যোগাযোগৰ মাধ্যম, যেনেকে মই এই কথাটো ক'ব থাকি গ'ল যে গান এটা গাওঁতে যেনেকে প্ৰত্যেকটো নোট, প্ৰত্যেকটো কাজ সেইবোৰ লগাটো খুব জৰুৰী, তেতিয়াহে গানটো গান হৈ উঠিব বা গানটো শুনিবলগীয়া বা শুৱলা হ'ব। যদি আমি যিটো মানে স্প্ৰেডশ্বীট আছে, যিটো আমাৰ নোট শ্বীট আছে, সেই নোট শ্বীটৰ মতে আমি গাব পাৰিছোঁ নাই, স্কেলটো কমাই বঢ়াই ল'ব পাৰোঁ, কিন্তু তেনেকে আমাৰ কমিউনিকেশ্যনতো, মই আপোনাৰ ছাৰ প্ৰশ্নটোলৈ আহি আছো, মই এটা কথা কৈ লৈছো, চ' সেই সেই কমিউনিকেশ্যনটো ঠিক এনেকুৱা এটা গানৰ নিচিনা, যদি সকলোবোৰ বস্তু ঠিকে থাকে আপুনি লগাব পাৰিছে দেন ইট ইজ ভেৰি মেলোডিয়াছ, শুনিব ভাল হৈছে বা শুনিছোঁ। এতিয়া কথাটো আহিল যে বিচাৰকজনে এজন এক ছেকেণ্ড দিয়ক মোক, অ'কে, বিচাৰকজনে তেখেতক এনেকে ধৰণৰ মন্তব্য কৰিলে যে তুমি এটা প্ৰতিযোগিতালৈ আহিছা, ধৰি লোৱা হওক ভূপেন্দ্ৰ সংগীত বা বা তেনেকুৱা ধৰণৰ এটা কথা, চ' এনেকুৱা ধৰণৰ এটা কম্পিটিশ্যন বা এনেকুৱা ধৰণৰ এটা প্ৰতিযোগিতাত ভূপেন্দ্ৰ সংগীতৰ যদি কৰিছে, তেতিয়াহ'লে যিজন বিচাৰক আহিছে, বিচাৰক বিচাৰক লৈও কথাটো হয়, ইয়াতে যিহেতু প্ৰশ্নটো মন্তব্যটোৰ ওপৰত মই তালৈ আহি আছোঁ। চ' এজন প্ৰতিযোগীয়ে যেতিয়া ভূপেন্দ্ৰ সংগীতটো গাবলৈ আহিব, তেতিয়া তেওঁ ভাবিব যে ভূপেন হাজৰিকাদেৱৰ দৰে মই গাব বিচাৰিম বা তেনেধৰণে গোৱাটো ভাল হয় নেকি বা তেনেধৰণে গাবই লাগে নেকি। চ' আমি এটা জাষ্টিফাই কৰিব খোজোঁ যে মই মোৰ আৱাজটো তেখেতৰ দৰে নহয় বা তেখেতৰ দৰে আমি কোনো কালে গাবও নোৱাৰিম বা ধৰক কথাটো কোৱাৰ কথা। চ' এনেকুৱা ক্ষেত্ৰত কি হ'ব যে মানে প্ৰতিযোগীজনীয়ে বা প্ৰতিযোগীগৰাকী বা যি গাবলৈ আহিছে তেখেতে তেওঁক অনুকৰণ কৰিব যে একেধৰণে গাব বিচাৰিব, ঠিক আছে। চ' এই কথাটো আৰু প্ৰায়বোৰ ৰিয়েলিটি শ্ব' বা ইণ্ডিয়ান আইডল বা যিবোৰতে যিবোৰ উইনাৰ হয় বা সেইবোৰ বেলেগ ধৰণৰ ফেক্টৰো থাকে তাত, এইটো দেখা যায় যে মানে ছিংগাৰজনৰ যিজনে কম্পিটিশ্যন কৰিব আহিছে তেখেতৰ স্বকীয়তাটো আছেনে নাই, যে গানটো গাইছে মাত্ৰা লয় সেইবোৰ ঠিক আছেনে নাই, সেইটোৰ উপৰিও তেখেতে তেওঁৰ নিজৰ ধৰণে কিবা এটা তাত সংযোজন কৰিব পাৰিছে। মই নাভাবোঁ ভূপেন হাজৰিকাদেৱৰ গানত কোনোবাই সংযোজন কৰিব পাৰিব বা কৰিব নোৱাৰিব, সেইবোৰ বিষয়লৈ এতিয়া অহাটো অনুচিত, কিন্তু মানে বিচাৰকজনে কোৱা কথাটোত এটা কথা ভাবি চাবলগীয়া আছে যে মানে
তুমি গাবলৈ আহিছা, তুমি কম্পিটিটৰ, সো উই কেন সি লিটল বিট অফ অৰিজিনেলিটি অফ ইয়ৰ্ছ ইন প্ৰেজেণ্টিং দেট পাৰ্টিকুলাৰ ছং, অ'কে? আৰু যদি তেখেতে তেওঁৰ দৰে গাবলৈ যত্ন কৰিছে, সেইটো এটা খুব ভাল কথা যে তেখেতক অনুকৰণ কৰি গাবলৈ লৈছে। কিন্তু ইয়াত বিচাৰকজনৰ কথাটো এনেকুৱা যে ভাগি পৰাকে কমেণ্টটো দিয়াটো অনুচিত বুলি মই ভাবোঁ, যে ল'ৰাজনে কেতিয়াও গান গাবলৈ এৰিব নালাগে বা প্ৰতিযোগীগৰাকীয়ে কেতিয়াও গান গাব এৰিব নালাগে। চ' ইয়াত অনুকৰণটো এনেকুৱা হোৱাটো মই বিচাৰোঁ, যেনেকে ভাষাৰ ক্ষেত্ৰতো হওক বা বাকী কোনো ক্ষেত্ৰতো হওক, যে যিকেইটা ফিচাৰ যে বা ভূপেন্দ্ৰ সংগীত বা জুবিন গাৰ্গৰ বা যাৰ সেই ফিচাৰ, সকলোৰে এটা এটা ফিচাৰ থাকে। চ' উই কেন টেক দ্য ফিচাৰ্ছ, যে এখেতৰ গানত আমি এনেধৰণে এনেধৰণে কথাবোৰ কোৱা, এতিয়া আহ আহ ওলাই আহ বা বল বল বল, সেইটো মানে একদম বল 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 বুলিতো বহুত জোৰকে কোৱা নাই, খুব সজোৰে কোৱা নাই, ভাবো কথাটো কৈছে বল আহ ওলাই আহ এনেকুৱা। চ' মই ভাবোঁ ইয়াত এই প্ৰতিযোগী গৰাকী ভাগি পৰাটো একেবাৰে মানে মানে উৎসাহিত কৰিব লাগে, আৰু বিচাৰকৰ কথাটোত তেখেতে এটা কথা বিচাৰি পাব লাগিব প্ৰতিযোগীগৰাকীয়ে, যে স্বকীয়তাটো থকাটো অকণমান দৰকাৰ আছিল নেকি, প্ৰয়োজন আছিল নেকি, তেনেকুৱা ধৰণৰ কথা ছাৰ। মই মই কথাটো তেনেকে তেনেকে ভাবিলোঁ ছাৰ। ধন্যবাদ ছাৰ। আমাৰ আন কোনোবা ছাত্ৰীয়ে যদি কিবা সুধিব বিচাৰে সুধিব পাৰে। যদি কোনো ছাত্ৰীৰ একো সুধিব লগা নাথাকে, তেতিয়াহ'লে আমি অনুষ্ঠানটোৰ, পাঠদান অনুষ্ঠানটোৰ একেবাৰে শেষৰ ফালে যাম। ঠিক আছে, কোনো ছাত্ৰীয়ে সঁহাৰি জনোৱা নাই, গতিকে আমি এতিয়া একেবাৰে শেষৰ ফালে আহিছোঁ অনুষ্ঠানটোৰ। আমাৰ মাজত আজি শ্ৰীযুত ৰাণাদীপ দত্তই উপস্থিত হৈ যথেষ্টখিনি উপকৃত কৰাকৈ কথা ক'লে, তেখেতক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ বিভাগৰ ডক্টৰ ৰশ্মি বুঢ়াগোঁহাই বাইদেউ তেখেত উপস্থিত আছে, তেখেতক আমি অনুষ্ঠানটোৰ শলাগৰ শৰাই আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ আদিত্য। ৰশ্মি, মই এনে ৰশ্মি অঁ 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 বাইদেউ কওক। মই জাষ্ট এটা মানে হেৰি প্ৰশ্ন নহয়, মই জাষ্ট এষাৰ ক'বহে খুজিছোঁ। আজি অনুষ্ঠানটোত আচলতে প্ৰথমে মই সমল ব্যক্তি ৰাণাদীপ দত্ত ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ। বিশেষকৈ এই পেপাৰখন আচলতে আমাৰ কোৰ্চতো লাগে, যোগাযোগ কলা, সেই আচলতে পেপাৰখন মোৰ ছাত্ৰীসকলক লগত যোগাযোগৰ ক্ষেত্ৰত আমাৰ যিখিনি বেৰিয়াৰ তেওঁ কৈছে, বেৰিয়াৰ কিছুমানো কৈছে বা এনেকুৱা ধৰণৰ বিভিন্ন দিশ কৈছে, আত্মবিশ্বাস, কমিউনিকেশ্যন কৰোঁতে আমাৰ আত্মবিশ্বাস কেনেকৈ কৰা হয়, আৰু এলিমেণ্ট যিখিনি ভাৰ্বেল, ভকেল, ভিজুৱেল, এইখিনি মুখেৰে কথা কওঁতে বা কথা কোৱাৰ আমাৰ যিবোৰ স্বৰ, শাৰীৰিক ভংগীমা, এই দিশবোৰ আচলতে বহু সময়ত আমি লক্ষ্য নকৰাকেই ছাত্ৰীসকলৰ ওচৰত শিক্ষক হিচাপে, শিক্ষক হিচাপে কমিউনিকেশ্যন কৰোঁতে বা যোগাযোগ কৰোঁতে যথেষ্ট আচলতে আমি দিশ নাচাওঁ, যিখিনি আজি এই অনুষ্ঠানটোৰ যোগেদি মই তেখেতক সেইকাৰণেই অশেষ ধন্যবাদ জনাইছোঁ, যে বহু কথা আজি মই নিজেই লক্ষ্য কৰিছোঁ বা বহুখিনি উপকৃত হৈছোঁ। আমাৰ ছাত্ৰীসকলেও এই পাঠদানৰ যোগেদি বা পাঠ্যক্ৰমৰ যোগেদি যথেষ্ট উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। তেখেতক মই এই এই যিখিনি কমিউনিকেশ্যন বা যোগাযোগত, লিডাৰশ্বিপ কমিউনিকেশ্যন বা কেৰিয়াৰ ডেভেলপমেণ্টত বা নাৰীৰ যি যোগাযোগত আমি সাধাৰণতে লাজ কৰোঁ, ভয় শংকা, ক'লে কিবা বেয়া হ'ব নেকি, বা উপযুক্ত শব্দ বা উপস্থাপন, এই কথাবোৰত আমি সাধাৰণতে লক্ষ্য নকৰোঁ বা আমি বহু কথা আমি নাচাওঁ, নোচোৱাকৈ মই বিশেষকৈ মোৰ ব্যক্তিগতভাৱে মই নিজৰ কথা কৈছোঁ, যথেষ্টখিনি মই আজি উপকৃত হৈছোঁ এই কথাখিনি। মোৰ যিখিনি মানে দোষ আছে আচলতে, মই নিজেই পাঠটো শুনি যাওঁতে মই নিজৰ দোষখিনি মই লক্ষ্য কৰি গৈছোঁ, সেইখিনি আচলতে মোৰ নিজৰ নিজৰ ক্ষেত্ৰতে মই দেখা পাওঁ,
সেইখিনি আচলতে আঁতৰাবলৈ বা সলনি কৰিবলৈ, নিজকে সলনি কৰিবলৈ চেষ্টা কৰিম। সেইখিনিকে ক'লোঁ। বহুত ধন্যবাদ জনাইছোঁ তেখেতলৈ, তেখেতে ইমান সুন্দৰ এটা পাঠদান বা যোগাযোগৰ বিভিন্ন দিশসমূহ, ধৰণসমূহ সাৱলীলভাৱে দাঙি ধৰিলে আজি। আৰু আমাৰ কিছুমান যিটো প্ৰেক্টিকেলি আমাক কৰালে, ছাত্ৰীসকলকে কৰাইছে, সেই ক্ষেত্ৰত মই নিজেও ইনভল্ভ হৈছোঁ তাত। সেইখিনি কৰোঁতে মই চাইছোঁ এটেনশ্যন, মোৰ এটেনশ্যনটো কিমান আচলতে, সেইকাৰণে আমাৰ ধৰা ভুল হৈছে। এই কথাবোৰে আচলতে আমাৰ সলনি কৰিব, আমাৰ যিখিনি যোগাযোগত আমাৰ যিখিনি বেৰিয়াৰ আছে, সেই বেৰিয়াৰবোৰত সলনি কৰিব বুলি মই ভাবোঁ। মই উপকৃত হৈছোঁ যথেষ্টখিনি, আৰু আমাৰ ছাত্ৰীসকলেও এই ক্ষেত্ৰত উপকৃত হ'ব বুলি মই আশা কৰিছোঁ। তেখেতলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ, আৰু পৰৱৰ্তী আমাৰ যদি কিবা এনেধৰণৰ পাঠ্যক্ৰমৰ প্ৰয়োজন হয়, তেখেতক আমি পুনৰবাৰ আমাৰ মাজত বিচাৰিম, আৰু তেখেতে যাতে আমাক সহযোগিতা কৰে আৰু সঁহাৰি জনায়। ধন্যবাদ। ধন্যবাদ বাইদেউ। ধন্যবাদ বাইদেউ। আমি একেবাৰে এতিয়া অনুষ্ঠানৰ শেষত পৰ্যায়ত আহি উপস্থিত হৈছোহি। আজি আমাৰ সমল ব্যক্তি হিচাপে আমাৰ মাজত উপস্থিত আছিল অৰুণাচল ইউনিভাৰ্চিটি অৱ ষ্টাডিজৰ ৰাণাদীপ দত্ত ডাঙৰীয়া। প্ৰথমে মই আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক, তেখেতে আজিৰ দৰে ইমান সুন্দৰ অনুষ্ঠান এটা আমাক আয়োজন কৰিবলৈ অনুমতি প্ৰদান কৰাৰ বাবে তেখেতক লৈ মই আমাৰ বিভাগৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নহ'লে আজিৰ দৰে আজি দত্ত ডাঙৰীয়াই ইমান সুন্দৰভাৱে যোগাযোগ কলাৰ যি দিশসমূহ আমাৰ আগত উনুকিয়ালে, সেই দিশসমূহ আমি আচলতে তাৰ পৰা বঞ্চিত হ'লোহেঁতেন। সঁচাকৈ আমি বহু আজি ময়ো অনুপ্ৰাণিত হৈছোঁ, আৰু যিসকল অংশগ্ৰহণকাৰী মোৰ মই ভাবোঁ আমাৰ বিভাগৰ বিভিন্ন শিক্ষকসকল ইয়াত উপস্থিত আছে, তেখেতসকলো উপকৃত হৈছে। তাৰ লগতে অংশ যিসকল আমাৰ ছাত্ৰী অংশগ্ৰহণকাৰী আছে, তেওঁলোকো মই ভাবিছোঁ যথেষ্টভাৱে উপকৃত হৈছে। মই আনকি নিজেও তাৰমানে উপকৃত হৈছোঁ। বহুখিনি কথা আচলতে আমি চোৱা নাযায়, আৰু কোনোবাই তাৰমানে কৈ দিলেহে কথাটো দৃষ্টিগোচৰ হয়। আজি অশেষ তাৰমানে ধন্যবাদ দিছোঁ ৰাণাদীপ দত্ত ডাঙৰীয়া। বহুখিনি আত্মবিশ্বাস, যোগাযোগ কলাত কেনেধৰণৰ প্ৰয়োজন, সাজ পাৰ, তাৰপিছত শাৰীৰিক ভংগীমা, আৰু বিভিন্ন তেখেতে যিবিলাক যোগাযোগৰ গুৰুত্বপূৰ্ণ দিশৰ বিষয়ে আমাক উনুকিয়ালে, সেই বিষয়ে অতি আমি উপকৃত হৈছো বুলি আমি ক'ব পাৰোঁ। এতিয়া মই অধ্যক্ষ মহোদয়, ইমান সুন্দৰ অনুষ্ঠানটো পাতিবলৈ আমাক অনুমতি প্ৰদান কৰাৰ বাবে মই আকৌ এবাৰ তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। এতিয়া মই আমাৰ সমল ব্যক্তি হিচাপে ৰাণাদীপ দত্ত ডাঙৰীয়া, আপোনাৰ কেনেধৰণে ধন্যবাদ জ্ঞাপন কৰিম সেই কথা মানে বুজাব পৰা নাই। ইমান সুন্দৰ অনুষ্ঠানটো আমাক উপহাৰ দিলে, আৰু বহু নজনা কথা আমি গম পালোঁ, আৰু দেখিছোঁ যে মই এই অনুষ্ঠানটোত আমাৰ অংশগ্ৰহণকাৰীসকলে আপোনাৰ লগত খুব সুন্দৰভাৱে সহযোগিতা আগবঢ়াইছে, যিটো খুব তাৰমানে আমাৰ আচলতে এই অনুষ্ঠানবিলাকত বিৰল বুলি ক'ব পাৰি। আৰু সেই কথা, সেই যে অংশগ্ৰহণকাৰীসকলৰ যি ইতিবাচক তেওঁলোকৰ সঁহাৰি, সেই তাৰ পৰা মই অনুমান কৰিছোঁ যে তেখেতলোক এই অনুষ্ঠানটোত খুব সুন্দৰভাৱে উপকৃত হৈছে, আৰু বহু কথা আচলতে তেওঁলোকে গম পাইছে, আৰু ইয়াৰ জৰিয়তে তেওঁলোকে ভৱিষ্যতে যোগাযোগ কেনেধৰণে তেওঁলোকে যোগাযোগ কৰিবলৈ, যোগাযোগ কলাটো কেনেধৰণে আগবঢ়াই নিব, কেনেধৰণে আত্মবিশ্বাসী হ'ব, আৰু নাৰী যোগাযোগ যেনেধৰণে, বিশেষকৈ আমাৰ এইখন নাৰী মহাবিদ্যালয় বা মহিলা মহাবিদ্যালয়, আৰু সেইকাৰণে সেই নাৰী এগৰাকী তেওঁলোক
ভৱিষ্যতেও এখন ঘৰৰ তেওঁলোকে দায়িত্ব ল'ব লাগিব বা সমাজৰ দায়িত্ব বহন কৰিব লাগিব। আৰু সেই ক্ষেত্ৰত নাৰী এগৰাকী শিক্ষিত হোৱা বা তেওঁলোকৰ যোগাযোগ কলাটো উন্নত হোৱা খুব প্ৰয়োজন। এতিয়া মই মোৰ ক্ষেত্ৰতে দেখা পাওঁ যে মই বহু ক্ষেত্ৰত লাজ কৰি আছিলোঁ আৰু লাহে লাহেহে মই এতিয়া মানে কথা এটা ক'বলৈও মই সংকোচ কৰিছিলোঁ। আৰু বহু ক্ষেত্ৰত আচলতে মই সেইকাৰণে জীৱনত যিমানখিনি আগবাঢ়ি যাব লাগিছিলে তাকে সেইখিনি আগবাঢ়িব পৰা নাই। আৰু মই সেইকাৰণে এই যিটো অনুষ্ঠান আমাৰ ৰাণাদীপ দত্ত ডাঙৰীয়াই ক'লে ছাত্ৰীসকলক তেখেতৰ যিখিনি তেওঁ ক'লে সেই কথাখিনি যাতে অনুধাৱন কৰে আৰু তেওঁলোকে ভৱিষ্যত পথত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সেই যোগাযোগ কলা কেনেকৈ তেওঁলোকে আয়ত্ত কৰি জীৱন জীৱনৰ যিটো সুবাট সোপান তেওঁলোকে আগবাঢ়ি যাব পাৰে সেই ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি যাব পাৰিব বুলি মই আশা ৰাখিলোঁ। এতিয়া মই শেষত অংশগ্ৰহণকাৰীসকললৈও আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকৰ উপস্থিতিৰ অবিহনে ইমান সুন্দৰ অনুষ্ঠানটো আমি নাপালোহেঁতেন। শেষত মই আমাৰ সমল ব্যক্তি ৰাণাদীপ দত্ত ডাঙৰীয়াক আকৌ এষাৰ ক'বলৈ অনুৰোধ কৰিলোঁ এই অনুষ্ঠানটোৰ বিষয়ে, আৰু তাৰ পিছতে আমি অনুষ্ঠানটো সামৰণি মাৰিম। ধন্যবাদ। ধন্যবাদ বাইদেউ যথেষ্টখিনি মৰম আৰু আশীৰ্বাদ দিয়াৰ কাৰণে। মই মোক মই সকলোলৈকে মোৰ মানে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। প্ৰথমতে মই অলপ সংকোচ কৰিছিলোঁ যে মই বা মই কথাখিনি ভালদৰে উপস্থাপন কৰিব পাৰিলোঁনে, বা মোৰ অসমীয়াটোত যদিও কিবা ভুল হৈ গৈছে মই সেইটো এতিয়া ক্ষমা খুজিছোঁ যদি এনেকুৱা হৈছোঁ। আৰু ইমানখিনি মৰম আৰু আশীৰ্বাদ দিয়াৰ কাৰণে ধন্যবাদ বিভাগীয় মুৰব্বী বাইদেউ আৰু বাকী অধ্যাপক অধ্যাপিকাসকল। আৰু মোৰ কাৰণে এইটো এটা সুবিধা বা প্লেটফৰ্ম, মই কথাখিনি ক'বলৈ মোক নিমন্ত্ৰণ কৰা হ'ল, এইটো কাৰণে মই সদায় সদায় গ্ৰেটফুল হৈ থাকিম। আৰু এইটো প্লেটফৰ্মৰ যোগেদি মোৰ একালৰ ছাৰ দিব্যজ্যোতি ছাৰকো মই, তেখেত আছেনে নাই মই নাজানো ইয়াত, তো তেখেতলৈও মোৰ কৃতজ্ঞতা জনাইছোঁ। সুনীল সন্দিকৈ ছাৰ আৰু বাকী সকলোবোৰ ছাত্ৰ ছাত্ৰীসকল, মই ভাবিছিলোঁ এইটো অলপ পাৰ্টিচিপেটৰী হওক আৰু পাৰ্টিচিপেটৰী হৈছে। দুই এটা মাজে মাজে আৰু ধৰণৰ কথা ক'ব থাকিলে সময়ৰ অভাৱৰ কাৰণে বা কিছুমান ধৰণৰ কথাৰ কাৰণে ক'ব পৰা নহ'ল। মই মোৰ ফালৰ পৰা সকলোকে ধন্যবাদ জনাইছোঁ। আৰু এইটো ক'ব খুজিছোঁ যে আৰু আহিবলগীয়া দিনত মই সুবিধা পালে ইয়াতকৈও মই ভালদৰে নিজকে উপস্থাপন কৰিবলৈ যত্ন কৰিম। আৰু মোৰ কাৰণে এইটো এটা খুব ভাল সুযোগ, মই যিটো ফিল্ডত কাম কৰি আছোঁ বা কমিউনিকেশ্যনটো আৰু বহুত এটা ডাঙৰ প্ৰচেছ। চ' আজি আজি কথাখিনি আপোনালোকে যিখিনি কৈছে মই শুনিব পাই বহুত সুখী। আৰু মোক এই অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰাৰ কাৰণে খুবেই মই আনন্দিত। আৰু মোৰ বিশেষ আৰু এতিয়া ক'বলগীয়া নাই বাইদেউ। ধন্যবাদ ছাৰ। আপোনাক আকৌ ভৱিষ্যতে আমি এই ভাৰ্চুৱেল এই মুডত নহয় আমি আপোনাক আমাৰ মহাবিদ্যালয়ত আচলতে সু শৰীৰে পাবলৈ আৰু খুব সুন্দৰ এনেধৰণৰ বিভিন্ন দিশ আপোনাৰ পৰা শুনিম বুলি আৰু শিকিম বুলি আশা ৰাখিলোঁ। আৰু শেষত মই সকলোৰে সুস্বাস্থ্য কামনা কৰি আপোনাৰো সুস্বাস্থ্য কামনা কৰি আজি অনুষ্ঠানটো সামৰণি পৰিছে বুলি ঘোষণা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ।